from high fever and cold, সৰ্দি জ্বৰ আৰু যোৱাকালি অকণমান হেল্থটো বহুত বেয়া আছিলে, ভমিটিং হৈছিলে ৰাতি। এনিৱেজ আউট অফ মাই এক্সাইটমেণ্ট মই আপোনালোকৰ কাৰণে এই ভিডিঅ'টো লৈ আহিছোঁ, কাৰণ UPSC চিভিল ছাৰ্ভিচ এক্সামৰ প্ৰিলিমিনেৰী পৰীক্ষা আছিলে যোৱাকালি, ইট ইজ 24 মে' 2026। আৰু এজ পাৰ ডেট মই বহুতে চাগে হয়তো কুৱেশ্যন পেপাৰ এনালাইচিছ বা আপোনালোকৰ আনচাৰ কিজ সেইবিলাকৰ কাৰণে ৰখি আছে। চ' মই বহুতখিনি এনালাইচিছ কৰি ভিডিঅ'টো আনিছোঁ। চ' কাইণ্ডলি আপোনালোকে লাষ্টলৈকে ভিডিঅ'টো চাব। মই এটা কুৱেশ্যন ডিছকাছ কৰি যাম, 100টা কুৱেশ্যন। ইট মে বি লং ভিডিঅ' বাট অলপ ৰখিব ধৈৰ্যৰে, বিকজ ইট উইল বি ৱৰ্থ ইট। অ'কে, চ' বহুতখিনি বস্তু আমি শিকিব পাম এই পেপাৰখনৰ থ্ৰুৱেদি। চ' লেটছ বিগিন দেন। এই পেপাৰখন যদি চাই, দিছ ইজ ফ্ৰম দ্য ছেট 4 এণ্ড দ্য ফাৰ্ষ্ট কুৱেশ্যন ইজ কেইটামান ইয়াত যদি চাই এটা এছাৰশ্যন দিছে, কেইটামান ষ্টেটমেণ্টছ দিছে, য'ত লিখা আছে ইন দ্য প্লিষ্ট'চিন পিৰিয়ড আইদাৰ দ্য য়মুনা ওৱান্স ফ্ল'ড ইন টু দ্য ইণ্ডাছ অৰ দ্য সটলুজ ফ্ল'ড ইন টু দ্য য়মুনা। চ' কৈছে প্লিষ্ট'চিন পিৰিয়ডত আইদাৰ য়মুনা এবাৰ ইণ্ডাছত ফ্ল' কৰিব পাৰে অৰ সটলুজ য়মুনাত ফ্ল' কৰিব পাৰে, এণ্ড ওৱান মেজৰ ট্ৰিবিউটৰী অফ আইদাৰ, মানে আইদাৰ অফ য়মুনা অৰ সটলুজ flowed, you can say had shifted from the Gangas to the Indus or vice versa. So এই যোনখিনি আপোনালোকে এছাৰশ্যন বা ষ্টেটমেণ্টছ দিছে, ইয়াৰ ভিত্তিতে 3টা ষ্টেটমেণ্ট ৰাখিছে, তাৰ ভিতৰত কোনটো শুদ্ধ হয়। ঠিক আছে, এই যে আমি এছাৰশ্যনটো পালোঁ ইয়াত, এই যে 5 লাইনৰ এছাৰশ্যনটো দিছে, ইয়াৰ কথা আমি ক'ৰ পৰা গম পাওঁ। চ' প্ৰথম যোনটো ষ্টেটমেণ্ট হয় সেইটো কৈছে দ্য নদী সুক্তা অফ দ্য ঋগ্বেদা। ছেকেণ্ডটো কৈছে দ্য এক্সপ্ল'ৰেশ্যনছ অফ দ্য সটলুজ এণ্ড দ্য য়মুনা বাই ৰবাৰ্ট ব্ৰুচ ফুড। আৰু থাৰ্ড ষ্টেটমেণ্টটো কৈছে দ্য প্ৰেজেঞ্চ অফ দ্য ছেইম স্পিচিছ অফ ডলফিনছ ইন বোথ দ্য ইণ্ডাছ এণ্ড দ্য গংগা ৰিভাৰ ছিষ্টেমছ। চ' তিনিটাত যদি চাই কোনটো কাৰেক্ট হয় চাওক। ইয়াত অপশ্যন কেইটা দিছে, A 1 অনলি, 2 B 2 অনলি, C 1 and 2 and D 3। ইয়াৰ ভিতৰত যদি চাই নদী সুক্তা আপুনি জানে ঋগ্বেদত আছে, তাত আপোনালোকৰ গংগা য়মুনা নিচিনা নদীৰ কথা মেনশ্যন কৰা আছে, কিন্তু ইমান এক্সপ্লিচিটলি নাই ইয়াত যেনেকৈ দিছে। চ' ফাৰ্ষ্ট ষ্টেটমেণ্টটো ৰুল আউট কৰিব পাৰি, সেইটো শুদ্ধ নহয়। ছেকেণ্ডটো দ্য এক্সপ্ল'ৰেশ্যনছ অফ দ্য সটলুজ এণ্ড দ্য য়মুনা বাই ৰবাৰ্ট ব্ৰুচ ফুড। ন' ডাউট ৰবাৰ্ট ব্ৰুচ ফুড যদি আপুনি চাই, তেখেত এজন ফেমাছ হিষ্ট্ৰিয়ান হয়, বাট তেখেতে প্লিষ্ট'চিন ৰিভাৰ ছিষ্টেমছৰ ওপৰত তেনেকৈ একো দিয়া নাছিলে। ঠিক আছে, চ' ছেকেণ্ড ষ্টেটমেণ্টটো ৰং হয়। চ' থাৰ্ড ষ্টেটমেণ্টটো যদি চাই, সেইটো কি কৈছে, দ্য প্ৰেজেঞ্চ অফ দ্য ছেইম স্পিচিছ অফ ডলফিনছ ইন বোথ দ্য ইণ্ডাছ এণ্ড দ্য গংগা ৰিভাৰ ছিষ্টেম। চ' য়েছ, দিছ ইজ কাৰেক্ট। চ' আনচাৰ কি হ'ব আপোনালোকৰ ডি অপশ্যন 3। কিয় চাওক, এই যে আপোনালোকৰ প্লিষ্ট'চিন ৰিভাৰ্ছবিলাকৰ কথা কৈছে, য়মুনা আৰু সটলুজৰ কথা কৈছে, ঠিক আছে, আৰু যোনখিনি আপোনালোকৰ মেজৰ ট্ৰিবিউটৰী শ্বিফ্ট হৈছে আইদাৰ টু গংগা অৰ টু ইণ্ডাছ অৰ ভাইচ ভাৰ্চা, এই বস্তুখিনি আপোনালোকৰ আমি কেনেকৈ গম পাওঁ, কাৰণ ইয়াত ছেইম স্পিচিছ অফ ডলফিন পোৱা গৈছে। ইণ্ডাছ ৰিভাৰ ছিষ্টেমতো যদি চাই, গংগা ৰিভাৰ ছিষ্টেমতো চাই, ছেইম স্পিচিছ অফ ৰিভাৰ ডলফিন হেজ বিন ফাউণ্ড, এণ্ড দিছ ইজ ওৱান ক্লু যাৰ আণ্ডাৰত আমি ক'ব পাৰোঁ যে এই ষ্টেটমেণ্টটো কাৰেক্ট হয়। চ' ইউ কেন চে যোনটো হয়, ইট ইজ নট ৰিলেটেড টু ঋগ্বেদা, ইটছ নট ৰিলেটেড টু দ্য ফাইণ্ডিংছ অফ ৰবাৰ্ট ব্ৰুচ ফুড, বাট ইটছ on the basis of the geological locations, you can say, of the river dolphin species. Okay, next to question, what does an empty seat represent in early Buddhist iconography? Buddhist iconography যোনটো আপুনি দেখিছোঁ আমি বেলেগ বেলেগ ধৰক আপোনালোকৰ চিম্বলিক প্ৰেজেণ্টেশ্যনছ হয়, তাত বুদ্ধাৰ ষ্টেচু নাথাকে তাত। ঠিক আছে, যেনেকৈ আপোনাৰ বুদ্ধাৰ প্ৰথম চাৰ্মনটো আপোনাৰ ধৰ্মচক্ৰা থ্ৰুৱেদি চিম্বলাইজ কৰে। বুদ্ধাৰ যোনটো মহাপৰিনিৰ্বাণ হৈছিলে, সেইটো আপোনাৰ বুদ্ধাৰ যোনটো ৰিক্লাইনিং আপোনাৰ ফিগাৰ হয় বা যোনটো স্তূপা হয়, সেইটো আপোনাৰ ছিগনিফাই কৰে বা চিম্বলাইজ কৰে বুদ্ধাৰ মহাপৰিনিৰ্বাণ। তাৰপিছত বুদ্ধাৰ যোনটো মহাভিষেক ৰামানা বুলি কয়, সেই বস্তুটো কি হয়, ডেট ইজ দ্য গ্ৰেট ডিপাৰ্চাৰ। বুদ্ধাই যেতিয়া ৰিনাউন্স কৰিছিলে নিজৰ কিংডম, ঠিক আছে, তেখেত সিদ্ধাৰ্থ আছিলে, পিছত তেখেতে ৰিনাউন্স কৰিলে, সেই বস্তুটোক চিম্বলাইজ কৰে বাই এই পাৰ্টিকুলাৰ হৰ্চ, নামটো মনত ৰাখিব, কণ্ঠাকা নামৰ হৰ্চ এটা, বা বুদ্ধাই বা কিছুমান আমি এনেকুৱা ফিগাৰ বা ফটো দেখিছোঁ ধৰক, বা পৰ্ট্ৰেইট আছে য'ত বুদ্ধাই নিজৰ পেলেচ এৰি গৈ আছে। চ' এইবিলাকে চিম্বলাইজ কৰে বেলেগ বেলেগ বস্তু। এতিয়া ইয়াত যদি চাই, ইয়াত কৈছে এখন এমটি আমাৰ চিটৰ কথা। এই এমটি চিটটোৱে কি ছিগনিফাই কৰে? চ' মনত ৰাখিব, এমটি চিটটোৱে ছিগনিফাই কৰে দ্য মেডিটেশ্যন অফ দ্য বুদ্ধা। এনেকৈ ধৰা হয় যে বুদ্ধা তাত এটা মেডিটেশ্যন ষ্টেটত আছে, আৰু এমটি ষ্টেট মানে এইটো নহয় যে তাত খালী হৈ গ'ল আৰু মহাপৰিনিৰ্বাণ হৈ গ'ল। ঠিক আছে, মনত ৰাখিব, বাট ইট ইজ ৰিলেটেড টু মেডিটেশ্যন অফ বুদ্ধা। চ' আনচাৰ কি হ'ব? Option B will, option A, the meditation of Buddha will be the correct answer. Question number 3 যদি চাওঁ, which of the following pairs of ancient and modern names of rivers are correctly matched? So ইয়াত আপোনালোকৰ এনচিয়েণ্ট ৰিভাৰ্ছবিলাকৰ নাম মনত ৰাখিব লাগিব, যদি আছে তেতিয়াহে পাৰিব এইটো। ঠিক আছে, যেনেকৈ চাওক, বেটাস্তা নদীখন আপোনাৰ জেলামৰ লগত জড়িত হয়, মনত ৰাখিব।
আস্কিনি নদীখন আপোনালোকৰ জড়িত হয় চেনাবৰ লগত চ' ভিটাস্তা ঝেলামৰ লগত আৰু আস্কিনি চেনাবৰ লগত চ' উল্টা দিছে ইয়াত ভিটাস্তা চেনাব দিলে আৰু আস্কিনি ঝেলাম দিছে চ' দিছ ইজ ৰং 1 and 2 ৰং হ'বই তাৰপিছত পৰুচিনী ৰিভাৰ ইজ ৰিলেটেড টু ৰবি এণ্ড যোনটো য়ব্যাৱতী যোনখন ৰিভাৰ হয় ডেট ইজ ৰিলেটেড টু জোব ৰিভাৰ ঠিক আছে ইয়াত বীজ দি আছে চ' সেইটো আপুনি যদি চাই বীজ পাৰ্টিকুলাৰলি আপুনি যদি চাই ডেট উইল বি ৰং অ'কে চ' পৰুচিনী ইজ ৰিলেটেড টু ৰবি ডেট ইজ কাৰেক্ট চ' আনচাৰ কি হ'ব অনলি 3 ডেট ইজ অপশ্যন চি উইল বি দ্য কাৰেক্ট আনচাৰ বাকী কিছুমান নদী আছে যেনেকৈ আপোনালোকৰ বিপাশা ইজ ৰিলেটেড টু বীজ তাৰপিছত আপোনালোকৰ আছে সুদুদ্ৰী বা শতাদ্ৰু বুলি কয় ডেট ইজ ৰিলেটেড টু সতলুজ ৰিভাৰ তাৰপিছত আপোনালোকৰ আছে কালিন্দী যমুনাৰ মডাৰ্ণ নেম আমি যমুনা বুলি কওঁ আগতে কালিন্দী বুলি কৈছিলোঁ তাক তাৰপিছত সদানীৰা নদীখন গণ্ডকী বুলি কওঁ আমি আজিকালি তাৰপিছত দৃশাৱতী এই নদীখনক ঘাগৰা যোনটো হয় বা চৌটাং নদী বুলি কওঁ তাৰপিছত চাৰ্মায়ানৱতী নদীখনক চম্বল বুলি কওঁ কৃতামলা নদীখনক বৈগেই বুলি কওঁ আৰু সোণা নদীখনক চন বুলি কওঁ SON চন ঠিক আছে নেক্সট কুৱেশ্যন নম্বৰ 4 ইয়াত কৈছে উইচ অফ দ্য ষ্টেটমেণ্টছ অন দ্য আমৰাৱতী ষ্টুপা এণ্ড ইটছ ৰিলিফ স্কাল্পচাৰ্ছ আৰ কাৰেক্ট ইটছ লোকেটেড ইন দ্য লোৱাৰ কৃষ্ণা ভেলী ঠিক আছে চ' এইটো শুদ্ধ হয় নেক্সটটো ইন ইণ্ডিয়া ইট ৱাজ নেক্সট অনলি টু সাঁচি ষ্টুপা ইন চাইজ চ' সাঁচি ষ্টুপা আটাইতকৈ ডাঙৰ হয় তাৰপিছতহে আমৰাৱতী ষ্টুপা আহে ছেকেণ্ডত চ' এইটো ষ্টেটমেণ্ট কাৰেক্ট হয় Amravati School of Sculpture made a lasting impact on the later South Indian sculpture and its products were carried to Sri Lanka and Southeast Asia. It is correct. So all the 3 statements are correct. So answer ki hobo option D. Next yat Raja kejon manor naam dise aru koise kuntu kingdomor logot jorito hoy. So yat jodi sai first king jonor naam dise Singhutuvan jon hoy teke chera asle etu correct hoy. Udayan Anjiral jodi sai he is also chera. ঠিক আছে চোলা দিছে এইটো ভুল হয় ষ্টেটমেণ্ট আৰু কিং নেডু জেলিয়ান বুলি কয় বা কদলপুৰাই কোৱাটো নেডু জেলিয়ান বুলি কয় চ' হি ইজ এ পাণ্ডিয়ান কিং চ' এইটো ষ্টেটমেণ্ট কাৰেক্ট হয় চ' টু যোনটো হয় এইটো চোলা দিছে ডেট ইজ ৰং চ' টু য'ত আছে এইটো ভুল হ'ব চ' আনচাৰ কি হ'ব আপোনালোকৰ চি চৰি কোনটো ইয়াত কৈছে কোনটো নট কাৰেক্ট বুলি সুধিছে ৰাইট চ' কোনটো নট কাৰেক্ট হয় টুটো নট কাৰেক্ট হয় চ' আনচাৰ কি হ'ব বি টু অনলি Question number 6 এটা question দিছিলে related to forward block by Subhash Chandra Bose in 1939 so ইয়াৰ লগত জড়িত answer ইয়াত কৰিছে which of the following are correct so Bose failed to win the confidence of the Mahatma Gandhi right এটো শুদ্ধ হয় তাৰপিছত the Congress left was united and failed to support Bose এটো correct হয় the communists did not support Bose কৈছে in his endeavors এটো wrong হয় ঠিক আছে communists support কৰিছিলে in fact The supporters of M.N. Roy and socialist leaders like Jayaprakash Narayan preferred Congress unity to supporting Bose. It is correct, right? Okay, so answer give 1, 2, and 4. That is option B will be the correct answer. Next question number 7. Ami saw that question same statement is apna tinta tar kun ke statement correct hoy kudise. So this it is related to British policy in Awadh. So just immediately after annexation of Awadh in 1856 আপুনি চাই ব্ৰিটিছে কিছুমান পলিচি সলনি কৰিছিলে ঠিক আছে চ' পলিচি কি সলনি কৰিছে আমি চাওঁ আহক ফাৰ্ষ্ট ষ্টেটমেণ্ট দিছে তালুকদাৰ্ছ ৱেৰ ডিছপ'জড অফ দেয়াৰ ষ্টেটছ য়েছ সেইটোতো হয় বাট এলাউড এইটো ভুল হয় এলাউ কৰা নাছিলে ব্ৰিটিছসকলে আৰ্মছ এণ্ড ফ'ৰ্চ ৰাখিবলৈ কাৰণে চ' ফাৰ্ষ্ট ষ্টেটমেণ্ট ভুল হ'লে আনচাৰ ওলাই যায় আপোনাৰ 1 বি আৰু চিটো এলিমিনেট হৈয়ে যাব চ' আনচাৰ কি হ'ব আপোনালোকৰ বাকীকেইটা ষ্টেটমেণ্ট চাই লওঁ এ আৰু ডি ভিতৰত হ'ব তাৰপিছত Second statement to কৈছে summary revenue settlement was made in 1856 assuming that the talukdars were outsiders etu kutto hoy and third statement to কৈছে the British believed in taking revenue directly from the peasants by removing the talukdars etu correct hoy so duita correct hoy 2 and 3 so statement jo correct option hoy ki hobo a hobo 2 and 3 next question hol apnalokor genesis of political alliances based on community lay in the very nature of the Montague Chelmsford reform 1919 okay so তাৰ লগত জড়িত কুৱেশ্যনটো দিছিলে ইয়াত কোনটো শুদ্ধ হয় ষ্টেটমেণ্টকেইটা চাওঁ আহক এছাৰশ্যনছ যোনকেইটা দিয়া আছে বা ষ্টেটমেণ্ট যোনকেইটা দিয়া আছে ফাৰ্ষ্টটো হ'ল ৰিফৰ্মছ ৰিটেইনড এণ্ড এক্সটেণ্ডেড দ্য প্ৰিন্সিপল অফ ছেপাৰেট ইলেক্ট্ৰোডছ এইটো কাৰেক্ট হয় ছেকেণ্ডটো ছেপাৰেট ইলেক্ট্ৰিক্স ৱে ছাপ'জ টু কাউণ্টাৰ ইণ্ডিয়ান নেশ্যনেলিজম উইচ ৱাজ গ্ৰয়িং ষ্ট্ৰংগাৰ এইটো শুদ্ধ হয় ডিপ্ৰাইভ ক্লাছেছ ৰেলিড এৰাউণ্ড দ্য ফেভাৰ্ছ ইনহেৰিটেড ইন ছেপাৰেট ইলেক্ট্ৰিক্স চ' তিনিটা ষ্টেটমেণ্ট ইয়াত কাৰেক্ট হয় ঠিক আছে চ' আনচাৰ কি হ'ব অপশ্যন ডি উইল বি দ্য কাৰেক্ট আনচাৰ
কুৱেশ্যন নম্বৰ 9 যদি চাওঁ পণ্ডিত মল্লিকাৰ্জুন মনসুৰৰ কথা কৈছে হি ইজ এ ফেমাছ ক্লাছিকেল ছিংগাৰ ফ্ৰম কৰ্ণাটকা চ' কোনটো ঘৰানাৰ লগত জড়িত চব এনেকুৱা ডেফটত কুৱেশ্যন সোধা হৈছে আজিকালি UPSC-টো ডেফিনেটলি আমি সেইকাৰণে ভালকৈ পঢ়িব লাগে APSC কাৰণেও চ' ইয়াত মনত ৰাখিব আনচাৰটো হ'ব জয়পুৰ আটৰাউলি ঘৰানা চ' অপশ্যন ডি উইল বি দ্য কাৰেক্ট আনচাৰ নেক্সট কুৱেশ্যন নম্বৰ ডি যদি চাওঁ in which of the following text does the term Kshetrapatni মানে কি mistress of the field originate আমি এইটো আইডিয়া Kshetrapatni আইডিয়াটো ক'ৰ পৰা পাইছোঁ আনচাৰটো হ'ব বি অথৰ্বা বেদাত মেনশ্যন আছে ইয়াৰ বিষয়ে ঠিক আছে চ' দ্য ৱৰ্ড Kshetrapatni originates from অথৰ্বা বেদা নেক্সট কুৱেশ্যন 11 which one of the following Carnatic music ragas is similar to raga Bilawal in Hindustani music so ইয়াৰ আনচাৰ কি হ'ব কাৰেক্ট আনচাৰ ইট ইজ আনচাৰ অপশ্যন ডি ধীৰা শংকৰা ভাৰণম ঠিক আছে আৰু যদি চাই ধীৰা শংকৰা ভাৰণম হেজ ইজ এ কাৰ্নেটিক মিউজিক এণ্ড তাৰ ৰাগ যোনটো হয় চিমিলাৰ টু বিলাৱল ইন হিন্দুস্তানী মিউজিক নেক্সট কুৱেশ্যন নম্বৰ 12ত যদি চাওঁ আপোনালোকৰ হিলটন য়াং কমিশ্যনৰ কথা কৈছে 1926ৰ চ' হিলটন য়াং কমিশ্যনে আপোনালোকৰ কি কৰিছিলে সিহঁতে আৰ্টিফিচিয়েলি যোনটো ৰুপি ষ্টাৰ্লিং এক্সচেঞ্জ ৰেট হয় এইটো ফিক্স কৰি ৰাখিছিলে ঠিক আছে চ' কিহৰ কাৰণে কাৰণটো কি হয় চ' তাৰ আনচাৰটো হ'ব আপোনালোকৰ অপশ্যন এ এইডিং দ্য ফ্ল' অফ ৰেমিটেঞ্চেছ ফ্ৰম ইণ্ডিয়া এণ্ড মেইনটেইনিং ইণ্ডিয়াছ ক্ৰেডিট ৱৰ্ডিনেছ ঠিক আছে চ' ভাৰতৰ পৰা যোনবিলাক পইচা যায় বা ৰেমিটেঞ্চেছ যায় আপোনালোকৰ ইন দ্য ফৰ্ম অফ ৰুপি টু ষ্টাৰ্লিং চ' সেইটো যাতে ফিক্স হৈ থাকক সেইকাৰণে আপোনালোকৰ হিলটন য়াং কমিশ্যনে 1926ত এই ৰুপি ষ্টাৰ্লিং এক্সচেঞ্জ ৰেটটো ফিক্স কৰি ৰাখিছিলে বা কনষ্টেণ্ট কৰি ৰাখিছিলে নেক্সট কুৱেশ্যন নম্বৰ 13 আমি চাওঁ ইটছ ৰিলেটেড টু পালি টেক্স পালি টেক্স কণ্টেইনিং দ্য ফাৰ্ষ্ট ডেফিনিট ৰেফাৰেঞ্চেছ টু কইনছ এইটো শুদ্ধ হয় পালি টেক্সতে প্ৰথম আছিলে আৰু ছেকেণ্ডটো যদি চাই আপোনালোকৰ দ্য লিটাৰী এভিডেঞ্চ ফ্ৰম পালি টেক্স ইজ কৰ্বৰেটেড বাই আৰ্কিঅলজিকেল এভিডেঞ্চ অফ পাঞ্চমাৰ্ক কইনছ ফ্ৰম মেনি চাইটছ মষ্টলি most of them were made of silver এই ষ্টেটমেণ্টটো তাত কৈছে ইমাৰ্জেঞ্চি ইয়াত কি দেখা যায় এইটো কিহৰ লগত জড়িত হয় অবভিয়াছলি ইমাৰ্জেঞ্চি অফ আৰ্বান লাইফ দেখা যায় চ' কইনছৰ লগত জড়িত আছে তাৰপিছত আপোনালোকৰ ট্ৰানজিশ্যন টু মানি ইকনমি সেইটো কাৰেক্ট হয় চ' বহুত ষ্টেটমেণ্টছ আছে কাৰেক্ট চ' আনচাৰ কি হ'ব 13 অপশ্যন চি both 1 and 2 14ত আপোনাক কেইটামান টেম্পলৰ কথা দিছে তাৰ ভিতৰত নাগাৰা ষ্টাইল শিখাৰা ক'ত কোনটো টেম্পলত আছে বুলি সুধিছে এইটো একদম ইজি হয় কৰিবলৈ কাৰণে চাওক বাদামী আইহোল আৰু আপোনাক পটাদকল এইবিলাক টেম্পল যদি চাই গোটেইখিনি চাউথৰ টেম্পল হয় নাগাৰা ষ্টাইল শিখাৰা থাকিবলৈ কাৰণে আইডাৰ আপোনালোকৰ মধ্যপ্ৰদেশ নহ'লে আপোনালোকৰ ওচৰ পাজৰ যদি চাই মহাৰাষ্ট্ৰ বা আপোনালোকৰ নৰ্থ ইণ্ডিয়াত হ'ব লাগিব ৰাইট বা নৰ্থ ইষ্ট ইণ্ডিয়া ইষ্টাৰ্ণ ইণ্ডিয়া ইয়াত যদি চাই দেওগড় যদি চাই যোনটো মধ্যপ্ৰদেশত আছে ডেট উইল বি দ্য কাৰেক্ট আনচাৰ চ' আনচাৰ কি হ'ব 3 দশাৱতাৰ টেম্পল দেওগড় কুৱেশ্যন নম্বৰ 15 চাওঁ এমং দ্য মেইন ফৰ্মছ অফ এক্সিষ্টেঞ্চ অফ লাইফ ৰিকগনাইজড ইন বুদ্ধিজম উইচ অফ দ্য ফলোইং ইজ নট ইনক্লুডেড বুলি কৈছে ঠিক আছে এতিয়া চাওক ইয়াত কাৰেক্ট আনচাৰটো হ'ব বি য়ক্ষা অৰ ডেমিগডছ এতিয়া জৈনিজিমত যদি চাওঁ দেৱা মনুষ্য তিৰ্যঞ্চা আৰু নৰকা এই চাৰিটা মানে ৰেলমছ বা ফৰ্মছ অফ এক্সিষ্টেঞ্চৰ কথা মেনশ্যন আছে আৰু এট দ্য ছেইম টাইম য়ক্ষাৰ কথাও মেনশ্যন আছে বাট মনত ৰাখিব ইটছ নট এক্সক্লুচিভলি ৰিকগনাইজ form of life ঠিক আছে yakshas are just considered to be the guardians of humans right so তেনেকৈ ধৰা হয় but it is not included in the main 4 forms of existence of life as mentioned in Buddhism so মনত ৰাখিব দেৱা কাৰেক্ট হয় মনুষ্য আছে তিৰ্যঞ্চাও আছে আৰু আপোনালোকৰ আৰু এটা ফ'ৰ্থ ইয়াত মেনশ্যন নাই সেইটো নৰকা মানে হেল বিংছ চ' 4 প্ৰকাৰ আপোনালোকৰ ফৰ্মছ অফ এক্সিষ্টেঞ্চ মেনশ্যন আছে নট বুলি কৈছে সেইকাৰণে এইটো আনচাৰ হ'ব বি য়ক্ষা ডেমিগডছ Question number 16, the Hali Salasya painting in the Bagh Caves represent. Hali Salasya কি হয় এই পেইণ্টিংটো যে আছে depicts a joyous folk dance. So এইটো কাৰেক্ট হয় তো 16 আনসাৰ কি হ'ব অপশ্যন এ 17ত চাওঁ আমি ইউজ অফ প্লেচ ভেলিউ ডেচিমেল চিষ্টেম চ' যদি এইটো চাই তেতিয়াহ'লে ইয়াৰ কাৰেক্ট আনসাৰ কি হ'ব আপোনালোকৰ চ' ষ্টেটমেণ্টকেইটা চাওঁ আৰ্লি ইপিগ্ৰাফিক ইউজ অফ প্লেচ ভেলু চিষ্টেম যোনটো আছে ইটছ মেনশ্যন ইন দ্য মানকানি প্লেটছ ফ্ৰম গুজৰাট এইটো কাৰেক্ট হয় মানকানি প্লেটছৰ কথা নেক্সট ষ্টেটমেণ্টটো কৈছে ইন দ্য 9th century প্লেচ ভেলিউজ বিকাম জেনেৰেল ইন ইনস্ক্ৰিপশ্যনছ অল অভাৰ ইণ্ডিয়া এইটো কাৰেক্ট হয় দ্য প্লেচ ভেলিউজ হেভ বিন ফাউণ্ড ইন সংস্কৃত ইনস্ক্ৰিপশ্যনছ ইন চাউথ ইষ্ট এছিয়া এজ ৱেল ডিউৰিং দ্য 7th century চ' তিনিটা ষ্টেটমেণ্টে ইয়াত কাৰেক্ট হয় চ' আনচাৰ কি হ'ব অপশ্যন ডি 1, 2 and 3 নেক্সট ষ্টেটমেণ্ট কৈছে আৰ্কিঅলজিকেল ফাইণ্ডিংছ ইন হাৰাপ্পা টাউনছৰ ওপৰত দিছে ঠিক আছে চ' ইয়াত সুধিছে কোনকেইটা কাৰেক্ট হয় ইয়াত তিনিটা ষ্টেটমেণ্ট দি আছে দেৰ ইজ ৱাইড অকাৰেঞ্চ অফ স্পিণ্ডল হোল্ডছ ইন দ্য হাউচেছ বাট এবচেঞ্চ অফ স্পিনিং হুইলছ ছেকেণ্ডটো কৈছে ৱেটছ এণ্ড মেজাৰ স্কিলছ কমপ্লিট উইথ গ্ৰেজুৱেশ্যনছ হেভ বিন ডিছকভাৰ্ড
There are houses built in large part with baked bricks around relatively spacious courtyards with their wells, bathing platforms and large rooms. এইবিলাক দিয়া আছে ইয়াৰ ভিতৰত আমি ষ্টেটমেণ্ট এটা ইনফাৰ কৰোঁ ষ্টেট 1 suggested spinning was a laborious activity done at home হয় নাই so কাৰণ স্পিনিং হুইল নোহোৱাকৈ স্পিণ্ডল হোল্ডছ ই স্পিনিং কৰিছে so obviously it will be a laborious activity so first statementটো correct হ'ব secondটো কৈছে statement to suggest the extent of scientific knowledge the Harappans possessed. It is correct হয় কাৰণ কিয় weights and scales measure এইবিলাকৰ কাৰণে scientific knowledge লাগে. So thirdত কৈছে statement 3 suggests the emergence of a common property system. চাওক এতিয়া large big brick houses, spacious courtyards থাকিব পাৰে, wells, bathing platform, large rooms থাকিব পাৰে but that does not suggest the emergence of a common property system. Okay, in fact যদি চাই Harappans বিলাকে নিজৰ personal space বহুত বেছি মানে গাৰ্ড কৰিছিলে আপোনালোকে চাইছিলে যে হাৰপ্পাত আপোনালোকৰ যোনবিলাক ঘৰ আছিলে তাত উইণ্ডোজবিলাক ৰাস্তা পিনে ইনফেক্ট ফেচিং নাছিলেও কাৰণ কিয় পাব্লিক বা মানুহ খোজকাঢ়ি যায় সেইকাৰণে ৰাস্তা পিনে সিহঁতে খিৰিকী নিদিছিলে চ' সিহঁতে আপুনি যদি চাই পাৰ্চনেল যোনটো আপোনালোকৰ স্পেচ হয়তো বহুত বেছি তাৰ ওপৰত মানে সিহঁতে গুৰুত্ব দিছিলে চ' থাৰ্ড যোনটো ষ্টেটমেণ্ট হয়তো ভুল হয় চ' 1 and 2 কাৰেক্ট হ'ব যদি কাৰেক্ট হয় তেতিয়াহ'লে আনচাৰ কি হ'ব অপশ্যন এ ৰাইট চ' অপশ্যন এ উইল বি দ্য কাৰেক্ট আনচাৰ 19ত চাওঁ আমাৰ একা মুভমেণ্ট আৰু বাৰদৌলি সত্যাগ্ৰহৰ ওপৰত চাৰিটা ষ্টেটমেণ্ট দিছে ইয়াৰ ভিতৰত কৈছে উইচ অফ দ্য ফলোইং আৰ কাৰেক্ট চ' ইয়াৰ কাৰেক্ট আনচাৰ কি হ'ব আপোনালোকৰ ইট উইল বি অপশ্যন চি অপশ্যন চি দ্য বাৰদৌলি সত্যাগ্ৰহ ৱাজ এ কেম্পেইন এগেইনষ্ট দ্য এনহেঞ্চমেণ্ট অফ লেণ্ড ৰেভিনিউ আৰু একটা কিহৰ কাৰণে আছিলে এগেইনষ্ট এক্সেছিভ এক্সট্ৰেকশ্যন অফ ৰেণ্টছ একটা মুভমেণ্ট হৈছিলে সেইকাৰণে কাৰণ খুব বেছি ৰেণ্ট এক্সট্ৰেকশ্যন অফ ৰেণ্ট লৈ আহিছিলে এক্সেছিভ এক্সট্ৰেকশ্যন অফ ৰেণ্ট লৈ আহিছিলে বাৰদৌলি কেম্পেইন এইকাৰণে হৈছিলে লেণ্ড ৰেভিনিউ এগেইনষ্টত অ'কে So this is the correct answer. Question number 20 আমি চাওঁ ঋগ্বেদৰ ওপৰত দিছে আপোনালোকৰ দুটা ষ্টেটমেণ্ট ইৰিগেশ্যন ফ্ৰম ৱেলছ এলাউড এগ্ৰিকালচাৰ to expand away from flood plains and strip on river margins into the present Punjab and Haryana plains having underground water levels reasonably close to the surface. Our second statement কৈছে drought animal power was employed to draw up water out of the wells. ইয়াৰ ভিতৰত কোনটো ষ্টেটমেণ্ট ইনফৰ্মেশ্যনে ছাপোৰ্ট কৰিছে এবাৰ ষ্টেটমেণ্টত চ' প্ৰথম কৈছে দেৰ ইজ এভিডেঞ্চ ইন দ্য ঋগ্বেদা অফ দ্য ইউজ অফ আশ্মা চক্ৰ ঠিক আছে আৰু ষ্টোন পুলি হুইল এণ্ড আভা মানে কি হয় ষ্ট্ৰেপ উডেন পেইলছ টু ড্ৰপ ৱাটাৰ এইটো কাৰেক্ট হয় মেনশ্যন হেজ বিন মেড ইন দ্য ঋগ্বেদা অফ দ্য ইউজ অফ ইমপ্লিমেণ্টছ লাইক পাৰুষা চ' ঋগ্বেদত মেনশ্যন আছে এবাউট ইউজ অফ কুলিচা আৰু পাৰুষা যাক আমি পৰশু বুলি কওঁ এক্স মানে আৰু দাত্ৰা আৰু শ্ৰেণী চিকল কাশী ঠিক আছে চ' এইটো কাৰেক্ট হয় দেৰ ইজ এ হিষ্ট্ৰী অফ দ্য ইউজ অফ অক্স ইভেন বিফ'ৰ দ্য ঋগ্বেদা ফৰ প্লাউইং দ্য লেণ্ড এণ্ড পুলিং দ্য কাৰ্ডছ চ' এইটো কাৰেক্ট হয় চ' তিনিটা ষ্টেটমেণ্ট আপোনাৰ ওপৰৰ লগত মানে মিলিছে চ' 20 যোনটো আনচাৰ হয় সেইটো কি হ'ব আপোনালোকৰ বি হ'ব ঠিক আছে 1 2 and 3 নেক্সট এটা ভলকেনৰ কথা কৈছে তুং গুৰা হোৱা ভলকেনো যোনটো আছে ইট হেজ বিন ডিক্লেয়াৰ্ড a global geopark by UNESCO in 2025 আৰু এই পাৰ্টিকুলাৰ ভলকেনোটো ক'ত আছে মনত ৰাখিব ইটছ ইন ইকুৱাডৰ চ' আনচাৰ কি হ'ব আপোনালোকৰ অপশ্যন এ 21ৰ আনচাৰ কি হ'ব অপশ্যন এ 22ত যদি চাওঁ আমি তে ইয়াত তিনিটা ষ্টেটমেণ্ট দিছে এবাউট মাধৱ নেশ্যনেল পাৰ্ক চ' মাধৱ নেশ্যনেল পাৰ্কৰ কথা কৈছে চ' এনেকুৱা নেশ্যনেল পাৰ্ক বা ৱাইল্ড লাইফ চেঞ্চুৰীজবিলাক আহে UPSCত আমি দেখিছোঁ চ' প্ৰথম কৈছে ইট ৱাজ ডিক্লেয়াৰ্ড এ টাইগাৰ ৰিজাৰ্ভ ইন ইণ্ডিয়া ইন 2025 চ' মাধৱ নেশ্যনেল পাৰ্ক টাইগাৰ ৰিজাৰ্ভ ডিক্লেয়াৰ কৰা হৈছিলে 2025 টো ষ্টেটমেণ্ট কাৰেক্ট হয় সখ্যা সাগৰ উইচ ইজ ডেজিগনেটেড এজ এ ৰামচাৰ ছাইট এইটো আপোনালোকৰ এই পাৰ্টিকুলাৰ নেশ্যনেল পাৰ্কখনৰ ভিতৰত আছে চ' দিছ ইজ অলছ' কাৰেক্ট ইটছ এৰিয়া ইজ শ্বেয়াৰ্ড বিটুইন মধ্যপ্ৰদেশ এণ্ড ৰাজস্থান এই ষ্টেটমেণ্টটো ভুল হয় বিকজ এক্সক্লুচিভলি মাধৱ নেশ্যনেল পাৰ্কখন আপোনালোকৰ মধ্যপ্ৰদেশত আছে ঠিক আছে চ' আনচাৰ কি হ'ব বি হ'ব 22 আনচাৰ কি হ'ব বি হ'ব অপশ্যন বি that is only statement 1 and 2 are correct 23 আমি চাওঁ আন্দামান এণ্ড নিকোবাৰ আইলেণ্ডছৰ লগত জড়িত তিনিটা ষ্টেটমেণ্ট দিছে চ' ফাৰ্ষ্ট ষ্টেটমেণ্টটো আপোনালোকৰ দিছে ক্লাইমেট কেন বি ডিফাইণ্ড এজ এ হিউমিড ট্ৰপিকেল কোষ্টেল ক্লাইমেট এইটো কাৰেক্ট হয় ইট ৰিচিভছ ৰেইনফল ফ্ৰম বুথ ছাউথ ৱেষ্ট মনচুন এণ্ড নৰ্থ ইষ্ট মনচুন এইটো কাৰেক্ট হয় এটা আপোনালোকৰ এডভান্সিং মনচুন এটা ৰিক্লাইনিং মনচুন হয় দুইটাৰ পৰাই আপোনালোকৰ ৰেইনফল পায় তাৰপিছত মেক্সিমাম প্ৰেচিপিটেশ্যন ইজ বিটুইন ডিচেম্বৰ এণ্ড মে এইটো ষ্টেটমেণ্ট ভুল হয় ঠিক আছে চ' 23 আনচাৰ কি হ'ব অপশ্যন বি হ'ব 1 and 2 নেক্সট পেনিনচুলা ব্লকৰ লগত জড়িত কিছুমান জিঅ'গ্ৰাফিকেল ফিচাৰ্ছৰ কথা দিছে চ' প্ৰথম ষ্টেটমেণ্টটো দিছে ছাবমাৰ্জেন্স অফ পাৰ্টছ অফ ৱেষ্টাৰ্ণ কোষ্ট ডিউ টু টেকটনিক এক্টিভিটি তাৰপিছত নেক্সটটো দিছে প্ৰেজেন্স অফ ৰেচিডুৱেল মাউণ্টেইন ৰেঞ্জেছ ছাচ এজ ভেলিকণ্টা হিলছ এণ্ড মহেন্দ্ৰগিৰি হিলছ এইটো কাৰেক্ট হয়
থাৰ্ড ষ্টেটমেণ্টটো যদি চাই আপোনালোকে ইয়াত কৈছে ডিপ ভি শ্বেপ ৰিভাৰ ভেলিজ ফৰ্ম বাই ফাষ্ট ফ্ল'য়িং ৰিভাৰ্ছ চ' পেনিনচুলাৰ ব্লকত ডিপ ভি শ্বেপ ৰিভাৰ ভেলি আছে বাট দিছ ইজ নট ডিউ টু দ্য ফাষ্ট ফ্ল'য়িং ৰিভাৰ অ'কে চ' আনচাৰ কি হ'ব অপশ্যন statement 1 and 2 are correct so option B will be the correct answer. Next question number 25 যাওঁ আমি with reference to Sagarmala program of the government of India তিনিটা statement দিছে ইয়াত Sagarmala program কথা কৈছে so Sagarmala seeks to achieve port-led economic growth through cost-effective and sustainable port infrastructure. Success of Sagarmala program is reflected in significant growth in coastal and inland waterway shipping along with improved global port rankings. Sagarmala 2 aims to position India as a global maritime innovation hub aligned with Atmanirbhar Bharat and Viksit Bharat 2047 visions. ইয়াত এতিয়া আমি স্টেটমেণ্ট কেইটা চালোঁ ঠিক আছে তাৰপিছত এতিয়া আমি চাওঁ তলত কোনকেইটা ৰিলেশ্যনশ্বিপ কাৰেক্ট বা ফল্ছ হয় ফাৰ্ষ্টটো কৈছে ষ্টেটমেণ্ট 2 ভেলিডেটছ দ্য ইফেক্টিভনেছ অফ দ্য ষ্ট্ৰেটেজিজ এনভিজনড ইন ষ্টেটমেণ্ট 1 মানে যোনটো কৈছিলে আপোনাৰ সাগৰমালা প্ৰগ্ৰেমৰ কথা ইটছ ৰিফ্লেক্টেড ছিগনিফিকেণ্ট গ্ৰ'থ ইন কোষ্টেল এণ্ড ইনলেণ্ড ৱাটাৰৱে শ্বিপিং তাৰ কাৰণে ইম্প্ৰুভ হৈছে ৰেংকিং চ' পষ্ট ইফেক্টিভ ইনফ্ৰাষ্ট্ৰাকচাৰ ইন কোষ্টেল ইনফ্ৰাষ্ট্ৰাকচাৰ ছাষ্টেইনেবল বনাবলৈ কাৰণে এটা ইকনমিক গ্ৰ'থ লেড প্ৰগ্ৰেম হয় চ' দিছ ইজ কাৰেক্ট ষ্টেটমেণ্ট 2 যদি চাওঁ তাহলে ষ্টেটমেণ্ট 3 এক্সটেন্স দ্য অবজেক্টিভছ অফ ষ্টেটমেণ্ট 1 এইটো কাৰেক্ট হয় ঠিক আছে আৰু যোনটো উল্টাটো দিছে কণ্ট্ৰডিক্ট কৰা বুলি কৈছে চ' 3টো ভুল হয় চ' কাৰেক্ট আনচাৰ কি হ'ব 1 and 2 কাৰেক্ট হ'ব চ' অপশ্যন বি উইল বি দ্য কাৰেক্ট আনচাৰ নেক্সট কুৱেশ্যন নম্বৰ 26 চাওঁ এটা পাৰ্টিকুলাৰ স্পিচিছৰ কথা দিছে নামটো ৰাইখষ্টাইলিছ ৰেটিউচা ফক্স টেইল অৰ্কিড বুলি কৈছে ঠিক আছে চ' ইয়াৰ লগত জড়িত আপোনালোকৰ তিনিটা ষ্টেটমেণ্ট দিছে চ' ফাৰ্ষ্ট ইট ইজ এন ইপিফাইটিক অৰ্কিড হয় এইটো শুদ্ধ হয় ইপিফাইট হয় এইটো এটা তাৰপিছত ছেকেণ্ডটো কৈছে স্পিচিছ এণ্ডেমিক টু নৰ্থ ইষ্ট ইণ্ডিয়া এইটো ৰং হয় ঠিক আছে এণ্ডেমিক নহয় ইট ইজ দ্য ষ্টেট ফ্লাৱাৰ ফৰ অৰুণাচল প্ৰদেশ এণ্ড আছাম চ' এইটো ৰং হয় আমাৰ ফক্সটেইল অৰ্কিডটো বেলেগ হয় নট ৰাইনোকষ্টাইলিছ ৰেটিউচা নহয় আমাৰ ঠিক আছে ফক্সটেইল অৰ্কিড হয় কিন্তু এটা বেলেগ স্পিচিছ হয় চ' 2 and 3 যদি ভুল হয় চ' আনচাৰ কি হ'ব 26 এ হ'ব অকল দেট ইজ 1 অনলি 27ত চাওঁ আমাৰ অসমৰ ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইট যোনটো আছে মৈদাম তাৰ কথা দিছে দে এক্টেড এজ আৰ্মি ফৰ্ট্ৰেছেছ এইটো ভুল হয় দে ৱেৰ ৰিক্ৰিয়েশ্যন চেণ্টাৰ্ছ অফ ৰয়েল এণ্ড নভেল এইটো ভুল হয় দে ৱেৰ বাৰিয়েল গ্ৰাউণ্ডছ অফ ৰয়েলছ এণ্ড নভেলছ এইটো শুদ্ধ হয় দে ৱেৰ বেটেল ড্ৰিল চেণ্টাৰ্ছ নহয় এইটো চ' আনচাৰ কি হ'ব C3 অনলি নেক্সট 28 এটা দিছে আপোনালোকে ইউনাইটেড নেশ্যনছৰ অ'চিয়ান কনফাৰেন্সৰ ওপৰত দিছে যোনটো আপোনাৰ 2025 জুনত হৈছিলে ফ্ৰান্সত তাত ফুড এণ্ড এগ্ৰিকালচাৰ অৰ্গেনাইজেশ্যনে আপোনালোকৰ 4 বেটাৰ্ছ নামৰ এটা কনচেপ্ট দিছিলে ঠিক আছে ফৰ ব্লু ট্ৰান্সফৰ্মেশ্যন এইটো কিহৰ লগত জড়িত হয় চ' আনচাৰ কি হ'ব আপোনালোকৰ 28ৰ এইটো হ'ব বি বেটাৰ প্ৰডাকশ্যন বেটাৰ নিউট্ৰিশ্যন বেটাৰ এনভাইৰনমেণ্ট এণ্ড বেটাৰ লাইফ এই চাৰিটা বেটাৰ দিছিলে ঠিক আছে নেক্সট কুৱেশ্যন নম্বৰ 29 লেক তুৰ্কানা কথা কৈছে ইয়াত চ' লেক তুৰ্কানা ষ্টেটমেণ্ট তিনিটা দিছে ইট ইজ দ্য লাৰ্জেষ্ট ডেজাৰ্ট লেক ইন দ্য ৱৰ্ল্ড Second statement is the lake is situated in South Sudan along the eastern fringes of the Sahara Desert. Third to this lake is listed as UNESCO World Heritage Site is also referred to as ZC. ठीक है so 1 and 3 are correct but it is not located in the fringes of Sahara Desert. So statement 2 is wrong. So 29 answer क्या होगा B 1 and 3. 30 साव मी recently first plan जोंतो असले आपनकर Vivo certified REDD plus project in India সেইটো কোড হৈছে ঠিক আছে কোনটো প্ৰজেক্টত হৈছে কোনটো জায়গাত আছে সো মতে কিবাটো খাসি হিলছত আছে সো খাসি হিলছ কমিউনিটি ৰেড প্লাস প্ৰগ্ৰামে প্ৰথম প্ল্যান ভিভো সাৰ্টিফাইড REDD প্লাস প্ৰজেক্ট হয় ভাৰতৰ কোৱেশ্চন 31 স্টেটমেন্ট একেটা দিছে তিনটা তাৰপিছত ইয়াৰ ভিতৰত যদি আপোনালোকে প্ৰথম স্টেটমেন্টটো ইণ্ডিয়াছ লং টাৰ্ম লো emission development strategy LTLEDS is a crucial tool for achieving net zero emission by 2070 next question আপোনালোকৰ India's fourth biennial update report BUR4 যোনটো হয় was submitted in 2024 recorded around 8% decrease in greenhouse gas emissions in 2020 over 2019 আৰু third statement is climate resilient development necessarily depends on quick and short term achievement of emission reduction targets তাৰ ভিতৰত statement 1 2 and 3 কথা ইয়াৰ ৰিলেশনস কেটা কথা কৈছে সো আহক আমি চাও কি হয় ইয়াৰ কারেক্ট আনসার সো ফার্স্ট স্টেটমেন্টটো কৈছে statement 1 is empirically supported by statement 2 রাইট সো এটো শুদ্ধ হয় তাৰ পিছত statement 2 কথা 2 অপশন 2 টো যদি চাও আমি তেতিয়ালে কি কৈছে statement 3 contradicts the approach implemented in statement 1 কিয় কাৰণে contradict কৰে
এটাত শ্বৰ্ট টাৰ্ম কৈছে এটাত লং টাৰ্ম কৈছে চ' অবভিয়াছলি দুইটা কণ্ট্ৰেডিক্ট কৰিবই থাৰ্ডটোত কৈছে 1 and 2 টুগেডাৰ এষ্টাব্লিছ দ্য প্ৰিমাইচ অফ এইটো ৰং হয় কাৰণ কিয় দুইটাই লং টাৰ্ম ছাষ্টেইনেবিলিটিৰ কথা নকয় ইনফেক্ট ফাৰ্ষ্টটো যদি চাই লং টাৰ্ম ছাষ্টেইনেবিলিটিৰ কথা কয় থাৰ্ড ষ্টেটমেণ্টটো যদি চাই ক্লাইমেট ৰেজিলিয়েঞ্চ ডেভেলপমেণ্ট নেচাৰেল ডিপেণ্ডেঞ্চ কুইক এণ্ড শ্বৰ্ট টাৰ্ম বুলি কৈ দিছে চ' থাৰ্ডটো ভুল হ'ব চ' 1 and 2 যদি শুদ্ধ হয় তেতিয়া আনচাৰ কি হ'ব বি ত' 31 আনচাৰ কি হ'ব অপশ্যন বি 1 and 2 অনলি 32টোত আমি চাওঁ উইথ ৰেচপেক্ট টু ৱেষ্টাৰ্ণ হিলক গিবনছ উইচ অফ দ্য ষ্টেটমেণ্টছ আৰ কাৰেক্ট চ' ইয়াত কৈছে আপোনালোকৰ এ চেঞ্চুৰী ইন দ্য নৰ্থ ইষ্ট ইণ্ডিয়া ইজ হোম টু দিছ এপ স্পিচিছ লিষ্টেড এজ এনডেঞ্জাৰ্ড ঠিক আছে এনডেঞ্জাৰ্ড হয় IUCNৰ নৰ্থ ইষ্টত পোৱা যায় ইয়েছ ইটছ কাৰেক্ট তাৰপিছত যদি চাওঁ ছেকেণ্ড ষ্টেটমেণ্টত কৈছে দে হেভ স্পেচিয়েলাইজ ব্ৰাঞ্চিয়েশ্যন মানে সিহঁতে ব্ৰাঞ্চ টু ব্ৰাঞ্চ সিহঁতে চুইং কৰিব পাৰে সেইটো কাৰেক্ট হয় দে পজেছ এ ষ্ট্ৰং এণ্ড হেভি বিল্ড লাইক গৰিলাছ এইটো ৰং হয় কাৰণ কিয় ৱেষ্টাৰ্ণ হলক গিবনছৰ যদি চাই গৰিলা নিচিনা ইমান ডাঙৰ ডাঙৰ আৰ্মছ বা তেনেকুৱা মানে হেভি বিল্ড নহয় সিহঁতে ঠিক আছে দে আৰ এজাইল ট্ৰী ক্লাইম্বাৰ্ছ এইটো কৈছে বাট ন' ডাউট বাট সিহঁতৰ ষ্ট্ৰং এণ্ড হেভি বিল্ড নহয় লাইক গৰিলা চ' 3টো ষ্টেটমেণ্ট ভুল হ'ব চ' 1 and 2 উইল বি কাৰেক্ট চ' 32 আনচাৰ কি হ'ব অপশ্যন বি 1 and 2 অনলি 33 চাওঁ which of the following explains the rationale for protecting mangrove ecosystems in the context of climate resilience so ইয়াৰ তিনিটা ষ্টেটমেণ্ট দিছে ইয়াত চাওঁ আমি কোনটো শুদ্ধ হয় মেনগ্ৰোভ ৰিডিউচ টাইডেল এনাৰ্জি এণ্ড ষ্ট'ৰ ফ্ৰেছ ৱাটাৰ এইটো ৰং হয় ৰাইট মেনগ্ৰোভ ন' ডাউট টাইডেল এনাৰ্জি ৰিডিউচ কৰে বাট ফ্ৰেছ ৱাটাৰ ষ্ট'ৰ নকৰে চ' ফাৰ্ষ্ট ষ্টেটমেণ্ট যদি ভুল হৈছে আপোনালোকৰ আনচাৰ চি আৰু ডিৰ মাজতে হ'ব চ' অপশ্যন 2টো চাওঁ চল্ট চেঞ্চিটিভ ৰুটছবিলাকে ফিল্টাৰ কৰে চি ৱাটাৰ মেকিং মেনগ্ৰোভছ কি ফৰ কনভাৰ্টিং কোষ্টেল লেণ্ড ৱাটাৰ ইনটু ফ্ৰেছ ৱাটাৰ ইক'কালচাৰ জোনছ এইটো কাৰেক্ট হয় ন' ডাউট বাট সিহঁতে ষ্ট'ৰ নকৰে ঠিক আছে কনভাৰ্ট কৰিব পাৰে বা আপোনালোকৰ ট্ৰান্সফৰ্ম কৰিব পাৰে কিন্তু এইটো ষ্ট'ৰ নকৰে সিহঁতক চ' ষ্টেটমেণ্ট 2 কাৰেক্ট হয় 1টো ভুল হয় আৰু থাৰ্ড ষ্টেটমেণ্ট যদি চাই সিহঁতে টাইডেল চাৰ্জ বা আপোনালোকৰ টাইডেল ৱেভছলোকক উইথষ্টেণ্ড কৰিব পাৰে অফাৰিং বায়'মাছ ৰিচোৰ্চেছ মেনগ্ৰোভ ফাংচন বোথ এজ নেচাৰেল বায়'চিল্ডছ এণ্ড লাইভলিহুড বেচিছ ফৰ ৰুৰেল কমিউনিটিজ এইটো কাৰেক্ট হয় চ' 2 and 3 কাৰেক্ট যদি হয় তেতিয়াহ'লে 33 আনচাৰ কি হ'ব চি নেক্সট 34ত চাওঁ ভিজিনজাম ইণ্টাৰনেশ্যনেল চি পৰ্ট যোনটো কেৰেলাত আছে ইয়াৰ কথা কৈছে চ' এই পাৰ্টিকুলাৰ পৰ্টটোৰ কথা আমি চাওঁ ইয়াত কোনটো ষ্টেটমেণ্ট কাৰেক্ট হয় বাই ফাংচনিং এক্সক্লুচিভলি এজ ডমেষ্টিক কাৰ্গো হাব টু ৰিডিউচ ৰিলায়েন্স অন কোষ্টেল শ্বিপিং এণ্ড ইলিমিনেট নিড ফৰ ফৰেইন কলাবৰেশ্যনছ ডমেষ্টিক কাৰ্গো হাব এই চাওক এটা কথা কৈয়ে দিছে ভিজিনজাম ইণ্টাৰনেশ্যনেল চি পৰ্ট হয় એટલે কেনেকৈ এইটো ডমেষ্টিক কাৰ্গো হাব হ'ব ৰাইট এক্সক্লুচিভলিটো ডমেষ্টিক কাৰ্গো হাব হ'ব নোৱাৰে চ' ফাৰ্ষ্ট ষ্টেটমেণ্টটো ভুল হয় ফাৰ্ষ্ট ষ্টেটমেণ্টটো ভুল হ'লে আপোনাৰ চি আৰু ডিয়ে হ'ব আনচাৰ এতিয়া ছেকেণ্ড ষ্টেটমেণ্টটো চাওঁ ফ'কাছ অন দ্য প্ৰাইমেৰিলি অন দ্য পেচেঞ্জাৰ ক্ৰুজ টুৰিজম এণ্ড হেৰিটেজ শ্বিপিং টু ইনক্ৰিজ কেৰেলাছ প্ৰফাইল ইজ এ মেৰিটাইম হেৰিটেজ ডেষ্টিনেশ্যন এইটো শুদ্ধ হয় আৰু লেভাৰেজিং ইটছ ইন নেচাৰেল ডিপ ড্ৰাফ্ট এণ্ড ষ্ট্ৰেটেজিক লোকেশ্যন টু ৰিডিউচ ডিপেণ্ডেঞ্চ অন ফৰেইন ট্ৰান্সশ্বিপমেণ্ট পৰ্টছ ওপৰত ডিপেণ্ডেঞ্চটো কমোৱাৰ কাৰণে এইটো বনাইছে চ' 3 ষ্টেটমেণ্টটো কাৰেক্ট হয় 2 and 3 কাৰেক্ট হ'লে অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ নেক্সট কুৱেশ্যন নম্বৰ 35 যদি আমি চাওঁ ইয়াত কেইটামান ক্লু দিছে আপোনালোকৰ ইনফৰ্মেশ্যন দিছে আপুনি আইডেণ্টিফাই কৰিব লাগে ৰিভাৰ কোনখন হয় চ' কৈছে ইট হেজ এন এণ্টিচিডেণ্ট ড্ৰেইনেজ ছিষ্টেম ইট ফ্ল'জ থ্ৰু 3 countries অৰিজিনেটছ ইন টিবেটিয়ান প্লেটিউ ইজ ইম্পৰ্টেণ্ট ৰিভাৰ ফৰ ইৰিগেশ্যন ডাজ নট ফৰ্ম ডিষ্ট্ৰিবিউটৰিজ অ'কে ট্ৰিবিউটৰিজ ফৰ্ম কৰে বাট ডিষ্ট্ৰিবিউটৰিজ মানে ট্ৰিবিউটৰিজ থ্ৰুৱেদি ফৰ্ম কৰে বাট ডিষ্ট্ৰিবিউটৰিজ আমি দেখা নাই সেই নদীখনৰ ঠিক আছে চ' আনচাৰ কি হ'ব ইটছ ব্ৰহ্মপুত্ৰ চ' অপশ্যন কি হ'ব এ ইজ কাৰেক্ট আনচাৰ নেক্সট কুৱেশ্যন নম্বৰ 36ত যদি চাওঁ উইচ ইজ নট কাৰেক্ট সুধিছে ইয়াত তেতিয়াহ'লে ইয়াত প্ৰথম কৈছে ইউ পি শ্বেয়াৰ্ছ ইজ বাউণ্ডেৰী উইথ হায়েষ্ট নাম্বাৰ অফ ইণ্ডিয়ান ষ্টেটছ এইটো কাৰেক্ট হয় বিকজ 8খন ষ্টেটৰ লগত চইচ কৰে শ্বেয়াৰ কৰে নিজৰ আই মিন লেণ্ড বৰ্ডাৰ ষ্টেট বৰ্ডাৰ ৰাজস্থান শ্বেয়াৰ্ছ দ্য লংগেষ্ট ইণ্টাৰনেশ্যনেল বৰ্ডাৰ এমং অল ইণ্ডিয়ান ষ্টেটছ এণ্ড ইউনিয়ন টেৰিটৰিজ ইণ্ডিয়ান ষ্টেটছ এণ্ড ন' ৰাজস্থানে অকল নকৰে কাৰণ ইনফেক্ট যদি আপুনি কম্বাইনলি চাই ইউনিয়ন টেৰিটৰি অফ জম্মু এণ্ড কাশ্মীৰ যদি মিলাই ইট হেজ অলমষ্ট আপুনি ক'ব পাৰে 1400 মান কিলোমিটাৰৰ আপোনাৰ বৰ্ডাৰ শ্বেয়াৰ কৰে উইথ পাকিস্তান অ'কে চ' ছেকেণ্ড ষ্টেটমেণ্ট যদি ৰং হয় তেতিয়াহ'লে এ আৰু ডি ভিতৰতে হ'ব চ' ফাৰ্ষ্টটো কাৰেক্টেই হয় চ' আনচাৰ 36ত কি হ'ব সুধিছে উইচ অফ দ্য ফলোইং নট কাৰেক্ট সুধিছে চ' অ'কে চ' ছিকিম ইজ দ্য অনলি ষ্টেট ডেট শ্বেয়াৰ্ছ ইজ বাউণ্ডেৰী উইথ জাষ্ট 1 ইণ্ডিয়ান ষ্টেট এইটো কৈছে উইথ 1 ইণ্ডিয়ান ষ্টেট বুলি কৈছে ছিকিমে বৰ্ডাৰ শ্বেয়াৰ কৰে উইথ অনলি 1 ইণ্ডিয়ান ষ্টেট চ' কোনকেইটা ভুল হয় এইটো ভুল হয় চ' 2 and 3 ভুল হ'লে আপোনাৰ আনচাৰ হ'ব চি চ' 36 আনচাৰ কি হ'ব চি চ' ফাৰ্ষ্ট ষ্টেটমেণ্টটো কাৰেক্ট হয় চ' ফাৰ্ষ্ট ষ্টেটমেণ্ট কাৰেক্ট হ'লে নট কাৰেক্ট সুধিছেতো চ' এ আৰু বি এলিমিনেট হৈ যায় চ' চি আৰু ডিৰ মাজতে আনচাৰ আছিলে আৰু ষ্টেটমেণ্ট 2 and 3 ভুল হোৱাৰ কাৰণে আনচাৰ কি হ'ব অপশ্যন চি হ'ব
37টো দিছে এৰাইভেল অফ আমুৰ ফেলকনছ দেখা গৈছিলে দয়াং লেক ইন নাগালেণ্ড ইচ ইয়াৰ ফ্ৰম মংগোলিয়া ইয়াৰ ভিতৰত কোনটো ষ্টেটমেণ্ট কাৰেক্ট হয় বুলি কৈছে চ' 37ৰ যোনটো ষ্টেটমেণ্টকেইটা আমি চাই লওঁ প্ৰথমতে ইট শ্ব' কেছেছ how sustained local conservation efforts can contribute to arrival and protection of international migratory birds. Itu correct hai. It reflects the global success of advanced tracking technologies that guide নকৰে migratory birdক মনত ৰাখিব সেইটো আমাৰ কাৰণে ট্ৰেক কৰিবলৈ কাৰণে আমি ৰাখিছোঁ বাট এই ষ্টেটমেণ্টটো ভুল দিছে হয়নে এই ট্ৰেকিং টেকন'লজিবিলাকে গাইড কৰে বুলি কৈছে মাইগ্ৰেটৰী বাৰ্ডবিলাকক যাতে সিহঁতে মাইগ্ৰেট কৰি পেলাই আকৌ ষ্টপ অভাৰ চাইজবিলাক ঘূৰি আহিব পাৰে চ' দিছ ইজ ষ্টেটমেণ্ট 2 ইজ ৰং আৰু ইট এডপ্টছ আমুৰ ফেলকনছ ইট কনফাৰ্মছ ডেট আমুৰ ফেলকনছ হেভ এডপ্টেড টু পাৰ্মানেণ্ট ৰেচিডেঞ্চি ইন ইণ্ডিয়া ডিউ টু ফেভৰেবল হেবিটেট চেঞ্জ তেনেকুৱা কোনো কথা নাই যদি ইয়াতো হেবিটেট চেঞ্জ ফেভৰেবল নহয় তো ইয়াতো পাৰ্মানেণ্ট ৰেচিডেঞ্চি চেঞ্জ হ'ব পাৰে ঠিক আছে ইণ্ডিয়াৰ পৰা সিহঁতে বেলেগত যাবগৈ পাৰে নাগালেণ্ড মণিপুৰৰ পৰা আঁতৰি যাব পাৰে চ' 2 and 3 যদি ৰং হয় তেতিয়াহ'লে 37 আনচাৰ কি হ'ব অপশ্যন A 1 অনলি কুৱেশ্যন 38ত চাওঁ উইচ অফ দ্য ফলোয়িং ষ্টেটমেণ্টছ অবজেক্টিভছ অফ দ্য ৰেইনফেড এৰিয়া ডেভেলপমেণ্ট ইনিচিয়েটিভ আণ্ডাৰ NMSA আৰ কাৰেক্ট ঠিক আছে চ' লেটছ চি কোনটো কাৰেক্ট হয় ইয়াৰ ভিতৰত 38 ষ্টেটমেণ্টকেইটা দিছে আপোনালোকৰ এনকাৰেজিং মনোকালচাৰ ইন ৰেইনফেড এৰিয়াছ এইটো ভুল হয় মনোকালচাৰ নহয় ইনফেক্ট মাল্টিকালচাৰ আপুনি ক'ব পাৰে মোৰ দেন ওৱান ক্ৰপ কাৰণে এইটো মানে প্ৰজেক্টটো অনা হৈছে ইনিচিয়েটিভটো অনা হৈছে ইনক্ৰিজেছ ৰাইচ কাল্টিভেশ্যন ইন ইৰিগেটেড ৰিজনছ এইটো কাৰেক্ট হয় এনহেন্সিং প্ৰডাক্টিভিটি এণ্ড মিনিমাইজিং ক্লাইমেটিক ৰিস্ক থ্ৰু ইণ্টিগ্ৰেটেড ফাৰ্মিং চিষ্টেমছ এইটো কাৰেক্ট হয় 2 and 3 উইল বি কাৰেক্ট 230টো আনচাৰ কি হ'ব অপশ্যন চি নেক্সট আপোনালোকৰ 39ত দিছে ঐকো টেক্স চাৰ্টিফিকেশ্যন ফৰ এৰি চিল্ক ইয়াৰ ওপৰত কুৱেশ্যন আহি থাকে আপোনালোকৰ সেইকাৰণে ভালকৈ চাই যাব টপিকটো 39টো যদি চাওঁ ইট এলাউছ ইণ্ডিয়ান এক্সপৰ্টাৰ্ছ টু compete in high-end markets that prioritize chemical-free products. It is correct. It confirms that Eri Silk meets international safety, environmental and quality standards, enabling its entry into the premium eco-conscious markets. So both are correct. So answer give option C, both 1 and 2. Question 40 আমি চাওঁ বহুত ইজি কুৱেশ্যন দিছে ষ্ট্ৰেট অফ হৰমুজৰ থ্ৰুদি শ্বিপছবিলাক যে যায় তে কোনটা কাণ্ট্ৰি ক্ৰছ কৰিব লাগে কৈছে চ' ভেৰি ইজি টু আণ্ডাৰষ্টেণ্ড ইজিপ্তটো হ'বই নোৱাৰে আৰু যদি চিৰিয়া কথা কয় লেণ্ডলক কাণ্ট্ৰি হয় চ' আনচাৰ কি হ'ব 1 and 3 কাৰেক্ট হ'ব বাহৰেইন আৰু কাটাৰ চ' আনচাৰ কি হ'ব বি অপশ্যন বি উইল বি দ্য কাৰেক্ট আনচাৰ চ' 40 আনচাৰ কি পালোঁ আমি অপশ্যন বি নেক্সট কুৱেশ্যন নম্বৰ 41ত আমি চাওঁ ইয়াত কেইটামান ন'টিছ দিছে ইণ্টাৰপ'লৰ ন'টিছ আৰু তাৰ ডেছক্ৰিপশ্যনৰ কথা ইয়াত সুধিছে ঠিক আছে চ' এতিয়া চাওক প্ৰথম মই কৈ গৈছোঁ চিলভাৰ ন'টিছ যোনটো হয় চিলভাৰ ন'টিছটো আপোনালোকৰ দিয়া হয় টু প্ৰভাইড ৱাৰ্ণিং মানে অপশ্যন 3 যোনটো আছে silver notice given to provide warning about a person's criminal activities when a person is considered to be possible threat to public safety তাৰপিছত ব্লু ন'টিছটো কাৰেক্টে আছে টু কালেক্ট এডিশ্যনেল ইনফৰ্মেশ্যন এবাউট এ পাৰ্চনছ আইডেণ্টিটি ব্লু ন'টিছ দিয়া হয় 3 ব্লেক ন'টিছ দিয়া হয় টু চিক ইনফৰ্মেশ্যন অন আনআইডেণ্টিফাইড বডিজ আৰু গ্ৰীণ ন'টিছ দিয়া হয় টু আইডেণ্টিফাই এণ্ড ট্ৰেচ ক্ৰিমিনেল এছেটছ ঠিক আছে নেক্সট কুৱেশ্যন 42 নিৰন্তৰ যোনটো আপোনালোকৰ ইনিচিয়েটিভ বা প্লেটফৰ্ম হয় অফ মিনিষ্ট্ৰী অফ এনভাইৰনমেণ্ট ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জ তাৰ লগত জড়িত কুৱেশ্যনটো দিছে চ' কোনকেইটা ষ্টেটমেণ্ট কাৰেক্ট হয় ইয়াৰ ভিতৰত ইক'চিষ্টেম ছাৰ্ভে এণ্ড এনালাইচিছ ইজ এ ভাৰ্টিকেল আণ্ডাৰ দিছ প্লেটফৰ্ম দ্য লিড ইনষ্টিটিউট অফ উইচ ইজ বটানিকেল ছাৰ্ভে অফ ইণ্ডিয়া কলকাতা ঠিক আছে এইটো কাৰেক্ট হয় ইক'চিষ্টেম এনালাইচিছ আপোনাৰ কৰা হয় আণ্ডাৰ দ্য বটানিকেল ছাৰ্ভে অফ ইণ্ডিয়া কলকাতা তাৰপিছত ৰিচাৰ্চ এণ্ড মেনেজমেণ্ট অফ ইক'চিষ্টেমছ Research and management of ecosystems is a vertical under this platform. The lead institute of which is Central Zoo Authority. Eto bhul hoy. Thik ase it's not Central Zoo Authority. Third statement is capacity development support is a vertical. Eto hoy correct. Aro eto capacity development jonto hoy. Atar jonto vertical institute hoy under this platform. Eto ki hoy apnalokor Indian Institute of Forest Management. So আমি চালোঁ যোনটো আপোনালোকৰ ইক'চিষ্টেম ছাৰ্ভে ভাৰ্টিকেল প্লেটফৰ্ম হয় সেইটো আপোনালোকৰ বটানিকেল ছাৰ্ভে অফ ইণ্ডিয়া হয় কেপাচিটি ডেভেলপমেণ্টৰ যোনটো ভাৰ্টিকেল প্লেটফৰ্ম হয় সেইটো আপোনালোকৰ ইণ্ডিয়ান ইনষ্টিটিউট অফ ফৰেষ্ট মেনেজমেণ্ট হয় অ'কে চ' 1 and 3 কাৰেক্ট চ' আনচাৰ কি হ'ব 42 ইয়াত কৈছে উইচ অফ দ্য ফলোয়িং আৰ কাৰেক্টটো সুধিছে ৰাইট অ'কে চ' চৰি 42 যোনটো হয় তাত যদি চাই আপোনালোকে আনচাৰ কি হ'ব অপশ্যন বি ডেট ইজ 1 and 3 আৰ কাৰেক্ট চ' 2টো ভুল হয় ঠিক আছে 43 আমি চাম চেঞ্চেলৰ অফ দ্য ফেডাৰেল ৰিপাব্লিক অফ জাৰ্মানী ভিজিট কৰিছিলে ইণ্ডিয়াত জানুৱাৰী 2026 উইচ ইজ নট কাৰেক্ট বুলি কৈছে ইয়াৰ ভিতৰত ষ্টেটমেণ্টকেইটা দিয়া আছে চ' উইচ ইজ নট কাৰেক্ট চ' 1 and 2 আৰ কাৰেক্ট ষ্টেটমেণ্ট 3 and 4 আৰ নট কাৰেক্ট ঠিক আছে এইটো মনত ৰাখিব এষ্টাব্লিছমেণ্ট অফ বাইলেটৰেল ডাইলগ মেকানিজম অফ অন দ্য ইণ্ডো পেচিফিক এইটো হোৱা নাছিলে আৰু অপেনিং অফ এন অনাৰী কাউন্সিল অফ জাৰ্মানী ইন লক্ষ্ণৌ এইটো হোৱা নাছিল চ' আনচাৰ কি হ'ব আপোনালোকৰ 3 and 4 যদি 3 and 4 আৰ
কাৰেক্ট বুলি কৈছে সৰি উইচ অফ দ্য ফলোইং আৰ নট কাৰেক্ট কৈছে চ' 1 and 2 আৰ কাৰেক্ট উইচ আৰ নট কাৰেক্ট হ'লে 3 and 4 আৰ নট কাৰেক্ট চ' আনচাৰ কি হ'ব অপশ্যন চি গ্ৰুপ 64ৰ কথা যদি চাওঁ ইয়াত তেতিয়াহ'লে এইটো কি হয় ইটছ এ থাৰ্ড জেনেৰেশ্যন চিপ আপুনি ক'ব পাৰে উইচ হেজ বিন মেনুফেকচাৰ্ড আণ্ডাৰ দ্য DIRV প্ৰগ্ৰেম আৰু যদি চাই ইটছ ইণ্ডিয়াছ ফাৰ্ষ্ট হোম গ্ৰোন 1 GHz 64-bit ডুৱেল কোৰ প্ৰচেছৰ দুইটাই কাৰেক্ট হয় ষ্টেটমেণ্ট অ'কে চ' আনচাৰ কি হ'ব অপশ্যন চি 45ত যদি চাওঁ BISৰ এটা নতুন ষ্টেণ্ডাৰ্ড আহিছিলে ফৰ টেষ্ট এণ্ড বম ডিছপ'জেল ছিষ্টেমছৰ কাৰণে আৰু ষ্টেণ্ডাৰ্ডটোৰ নাম হয় IS 194452025 এইটো কাৰেক্ট হয় প্ৰথম ষ্টেটমেণ্টটো অ'কে তাৰপিছত যদি চাই আপোনালোকে ছেকেণ্ডটো ইট উইল ইম্প্ৰুভ দ্য ইণ্টাৰ অপাৰেবিলিটি অফ ইকুইপমেণ্টছ এক্ৰছ এজেঞ্চিজ এইটো কাৰেক্ট হয় থাৰ্ড ষ্টেটমেণ্টটো যে দিছে ইট ৱাজ ডেভেলপ বাই TBRL DRDO ইন কলাবৰেশ্যন 30th চেণ্ট্ৰেল চাইণ্টিফিক ৰিচাৰ্চ ইনষ্টিটিউট ৰাছিয়া এইটো ষ্টেটমেণ্ট ভুল হয় এইটো ইণ্ডিজিনিয়াছলি ডেভেলপ কৰা হৈছে ঠিক আছে চ' 1 and 2 কাৰেক্ট হ'ব অপশ্যন চি নেক্সট এনেকুৱা কুৱেশ্যন আহিব পাৰে APSCত যদি চাই আপোনালোকে এজন পাৰ্চনৰ নাম দি দিছে মানে এক্স বুলি দিছে আৰু হি ৱাজ বৰ্ণ ইন UK তেখেতে নোবেল প্ৰাইজ পাইছিলে 2025ত চ' আপুনি জানিব লাগিব তেখেত এজন UKত বৰ্ণ এণ্ড ব্ৰট আপ ইণ্ডিয়ান UKত বৰ্ণ এণ্ড ব্ৰট আপ এজন পাৰ্চন আছিলে বাট তেখেতে মানে যেতিয়া নোবেল প্ৰাইজ পাইছিলে তেতিয়া তেখেতে আমেৰিকান ইউনিভাৰ্চিটি এজন প্ৰফেচাৰ হিচাপে তাত মানে কাম কৰি আছিলে আৰু মানুহজন কোন হয় ইটছ জন ক্লাৰ্ক চ' অপশ্যন চি কাৰেক্ট হ'ব নেক্সট যদি চাওঁ গ্ৰেণ্ড শ্লেম টেনিছ টুৰ্ণামেণ্টৰ লগত জড়িত ষ্টেটমেণ্ট তিনিটা দিছে চ' ইয়াত শুদ্ধ কোনটোকেইটা হয় চাওঁ আমি দ্য টুৰ্ণামেণ্টছ হেভ এ শ্বেয়াৰ্ড গভৰ্নেন্স ষ্ট্ৰাকচাৰ এষ্টাব্লিছিং দ্য পাৰ্টনাৰশ্বিপ এমং দ্য 4 গ্ৰেণ্ড শ্লেম টুৰ্ণামেণ্টছ yes এইটো কাৰেক্ট হয় দে are open for entry above 14 এইটো কাৰেক্ট হয় there is a limitation on the number of wild cards a player may receive to compete in a grand slam tournament so তিনিওটাই ষ্টেটমেণ্ট কাৰেক্ট হয় ইয়াত ঠিক আছে চ' আনচাৰ কি হ'ব ডি 48ত যদি চাওঁ উইচ অফ দ্য ফলোইং আৰ নট কাৰেক্টলি মেটচ ইয়াত আপোনালোকে জানে CG পাৱাৰ ইণ্ডাষ্ট্ৰিয়েল লিমিটেড যোনটো আছে গুজৰাটত আছে টাটা ছেমি কণ্ডাক্টৰ TCET যোনটো হয় এইটো আছামত জাগিৰোডত আছে HC Foxconn জইণ্ট ভেঞ্চাৰ ইণ্ডিয়া চিপ লিমিটেড এইটো ইয়াতে গণ্ডগোল আছে এইটো একচুৱেলি জিৱাৰ নামৰ জেগাটোত আছে উত্তৰ প্ৰদেশৰ আৰু D2 6M প্ৰাইভেট লিমিটেড যোনটো হয় চিলিকন কাৰ্বাইড ছেমি কণ্ডাক্টৰ প্ৰাইভেট লিমিটেড উৰিষ্যাত আছে চ' থাৰ্ড চিটো ভুল হ'লে কি হ'ব আপোনালোকৰ কোনটো ভুল বুলি সুধিছেতো চ' আনচাৰ কি হ'ব 48ৰ আনচাৰ হ'ব অপশ্যন চি চিটো কি হয় ৰং ষ্টেটমেণ্ট হয় নেক্সট আমি 49ত আহোঁ 49ত কি দিছে ইয়াত যদি চাই দুটা ষ্টেটমেণ্ট দিছে ৰিলেটেড টু ভাৰত ফ'কাছ ছিষ্টেম চ' ভাৰত ফ'কাছ ছিষ্টেমৰ অবজেক্টিভ কি হয় টু জেনেৰেট ফ'কাছ এটা পঞ্চায়ত লেভেল ক্লাষ্টাৰ বুলি কৈছে এইটো কাৰেক্ট হয় ইটছ নট ডেভেলপ বাই IIT দিল্লী এইটো IIT বম্বে হৈছে কি বছৰলি চেক কৰি ল'ব বাট দিল্লী IIT দিল্লী নহয় অ'কে চ' ষ্টেটমেণ্ট 1 অনলি ইটছ দ্য কাৰেক্ট আনচাৰ নেক্সট এখন ফিল্মৰ কথা কৈছে বুম ফিল্ম যোনখন আছিলে BAFTA এৱাৰ্ডছ পাইছিলে ৰিচেণ্টলি আপোনালোকৰ ইন চিলড্ৰেনছ এণ্ড ফিল্ম কেটেগৰী ঠিক আছে এইটো চিলড্ৰেন এণ্ড ফেমিলি ফিল্ম কেটেগৰী ডাইৰেক্টৰ কোন আছিল লক্ষ্মীপ্ৰিয়া দেৱী এইটো কাৰেক্ট হয় থাৰ্ড ষ্টেটমেণ্ট কৈছে ইজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ফিল্ম টু উইন এ BAFTA এৱাৰ্ড ইন চিলড্ৰেনছ এণ্ড ফেমিলি ফিল্ম কেটেগৰী তিনিটা ষ্টেটমেণ্টে কাৰেক্ট হয় চ' 50 কি হ'ব আনচাৰ অপশ্যন A 1 2 and 3 নেক্সট ব্লক চেইন টেকন'লজিৰ ওপৰত দিছে ইয়াত কোনটো কাৰেক্ট হয় আপোনালোকৰ যদি চাই আমি চাওঁ এটা ষ্টেটমেণ্ট চাৰিটা দিছে ইয়াৰ ভিতৰত যদি চাই কনচৰ্টিয়াম ব্লক চেইন ইজ এ থাৰ্ড ষ্টেটমেণ্ট চাওক কনচৰ্টিয়াম ব্লক চেইন ইজ এ ব্লেণ্ড অফ পাব্লিক এণ্ড প্ৰাইভেট ব্লক চেইন এলাউইং চিলেক্টিভ ডেটা এক্সেছটো কাৰেক্ট হয় বাট লিমিটেড চিলেক্টিভ ডেটা এক্সেছ হয় এইটো ঠিক আছে কাৰণ ইয়াত যদিও পাব্লিক এণ্ড প্ৰাইভেট ব্লক চেইনৰ কনচৰ্টিয়াম হয় এইটো কাৰেক্ট আছে কিন্তু হ'ললি আপুনি প্ৰাইভেটৰ ওপৰত আপুনি এনেকুৱাও নহয় যে কমপ্লিটলি আপুনি প্ৰাইভেটৰ ওপৰত ডিপেণ্ডেণ্ট হয় চ' ব্লেণ্ড হ'ব পাৰে বাট হ'লেও লাইক লিমিটেড চিলেক্টিভ ডেটা এক্সেছ আছে কাৰণ পাব্লিক হোল্ডিং বেছি আছে ইয়াত চ' থাৰ্ড ষ্টেটমেণ্টটো ভুল হ'লে আনচাৰ কি হ'ব 1 2 and 4 চি অপশ্যন চি 52 যদি চাই এটা পাৰ্টিকুলাৰ ৰেভিনিউ মডেলৰ কথা কৈছে তাত মানে দি দিছে আপোনাৰ কি হয় চেলাৰ হেজ দ্য কণ্ট্ৰল অভাৰ দ্য প্ৰাইচিং বাট ডাজ নট কিপ দ্য প্ৰডাক্টছ ইন দ্য ষ্টক চ' এনেকুৱা টাইপৰ যোনটো ৰেভিনিউ মডেল হয় সেইটোক আপোনালোকৰ ড্ৰপ শ্বিপিং মডেল বুলি কয় মনত ৰাখিব চ' অপশ্যন ই ইজ দ্য কাৰেক্ট আনচাৰ বাকী এফিলিয়েট ৰেভিনিউ মডেলৰ কথা যদি চাওঁ ইয়াত আপোনালোকৰ ইট ইনভলভছ আৰ্নিং by the commissions right by promoting other companies products so commission ইয়াত earn কৰা হয় এই বিজনেছ মডেলটোত বা ৰেভিনিউ মডেলটোত আৰু ইট প্ৰমোটছ আদাৰ কম্পেনিজ প্ৰডাক্ট ট্ৰানজেকশ্যন ফি যোনটো ৰেভিনিউ মডেল হয় তাত আপোনালোকৰ বিজনেছ আৰ্নছ ৰেভিনিউ বাই চাৰ্জিং এ ফি ফৰ ইচ ট্ৰানজেকশ্যন ঠিক আছে আৰু এজেঞ্চি ৰেভিনিউ মডেলত যদি চাই ইয়াত আপোনালোকৰ বিজনেছেছ এক্ট এজ এন এজেণ্ট চ' টিপিকেলি দিছ বিজনেছেছ আৰ্ন এ কমিশ্যনৰ ফি আৰ্ন কৰে ফৰ ফেচিলিটেটিং এ ট্ৰানজেকশ্যনৰ ছাৰ্ভিচ অন বিহাফ অফ এ ক্লাইণ্ট চ' গোটেইখিনি মই ডেছক্ৰিপশ্যন কৰি দিছোঁ আপোনালোকক কিন্তু ইয়াৰ লগত অকল কোনটো মিলিছে ড্ৰপ শ্বিপিং মডেলটো
তাৰপিছত which of the following correctly represents the three key sub indices of the financial inclusion index FI index যোনটো RBI দেখায় উলিয়ায় তাৰ ভিতৰত ইয়াত কোনকেইটা sub indice হয় ঠিক আছে সো আনসাৰ কি হ'ব C sub indice কি হ'ব আপোনালোকৰ access uses and quality next question number 54 চাও ONDC লগত জড়িত এটা statement দিছে and ইয়াত যদি চাই correct answer কি হ'ব আপোনালোকৰ C ONDC যদি কি objective হয় তো কি হয় to break the dominance of the large e-commerce platforms by enabling interoperability across networks. Next question number 55 about UPSC central bank digital currency লগত জড়িত statement চাইটা দিছে তাৰভিতৰত কোনো correct নহয় খুলিছে so answer কি হ'ব আপোনালোকৰ হেতুৰ D so in both the cases UPI and ইয়াত যে কৈছে digital rupee the liability lies with the users in their respective banks ঠিক আছে so ইয়াত যদি চাই sorry ইয়াৰ ভিতৰত কোনকেইটা কি সুধিছে which of the following statements are correct কেইটা সুধিছে ৰাইট so correct কেইটা কোনকেইটা হ'ব so first to যদি চাই আপোনালোকে okay so in not correct to সুধিছে so UPRCD central bank digital currency লগত জড়িত কোনটো statement correct নহয় হেতু সুধিছে ঠিক আছে and the correct এটো D to নহয় liability lies with the user and the respective banks in both the cases UPI and এটো নহয় ঠিক আছে so UPI ক্ষেত্ৰটো আপোনালোকৰ liability থাকিব with the users and the banks central bank digital currency যদি চাই এটো liability users লগত নাথাকে RBI লগত থাকে okay আৰু respective banks লগত 56 যদি চাই real world assets tokenization এটা concept আছে তাৰ লগত জড়িত statement তিনটা দিছে কোনটা correct হয় Tokenization is the process of turning real world assets into digital tokens using blockchain technology to correct. Tokenization of real world assets offer 24/7 access, promotional financial inclusion into correct. Tokenization of real world assets will allow the access to high growth investment opportunities for individuals in India to correct. So तीन टाइप correct है. So answer क्या हुआ option A. 57 of Xiaomi, a bond whose proceeds are used only to finance or refinance a combination of both environmental and social projects. Tak ki boli koy, it is known as sustainability bond. Okay, so answer ki hobo C. Next question number 58 jodi sao which of the following statements about M1 exchange role in MSMEs financing are correct. So tinta statement dise. So first statement ki koise apnalokor M1 exchange provides collateral based loans to MSMEs. Okay, তাৰপিছত next statement আমি চাওঁ এইটো ভুল হয় collateral based loans নিদিয়ে MSME in fact collateral less based loans দিয়ে উল্টাই M1 exchange facilities discounting of invoices and bills of exchange for MSMEs এইটো statement correct হয় আৰু M1 exchange credit rating agency হিচাপে কাম নকৰে MSME কাৰণে ঠিক আছে so only statement 2 correctly কি হ'ব answer option B হ'ব crowding out effect কথা কৈছে crowding out effect মানে কি হয় so crowding out effect এটা situation হয় where government borrowing leads to high investment rate যেতিয়া গভৰ্ণমেণ্টে borrowing কৰে তেতিয়া investment rate বাঢ়ি যায় আৰু তাৰ কাৰণে private investments বিলাক কমি যায় so that is known as the crowding out effect crowding in effect টো উল্টাটো হয় গভৰ্ণমেণ্টে কি কৰে আপোনালোকৰ borrow নকৰে উল্টাই কি কৰে lend কৰে আৰু তাৰ কাৰণে interest rates বিলাক কমি যায় আৰু তাৰ কাৰণে কি হয় private investment বাঢ়ে ঠিক আছে so the crowding in হয় তেতিয়া private investments বাঢ়িব question number 60 যদি চাও rare earth elements আৰু critical minerals ৰ লগত জড়িত তিনটা statement is side statement is which of the following are correct so modern technology innovation including artificial intelligence robotics এইবিলাক কি হয় utilize rare earth elements এটো correct হয় China has the highest share in mining এটো ভুল হয় followed by India তাৰপিছত যদি বাকি চাই আপোনালোকে আৰু কি আছে statement government of India launched a national critical mineral mission in 2025 এটো correct হয় rare earth elements are a set of 13 metallic elements এটো ভুল হয় ঠিক আছে so 2 and 4 ভুল হলে 1 and 3 correct হ'ব so answer কি হ'ব option A next question number 61 ত আমি চাও which of the following statements about the insurance in aviation sector are correct প্ৰথম statement কৈছে aviation hull insurance যোনটো হয় covers physical aircraft including the body engine and onboard equipment এটো statement correct হয় and next to question under the Montreal Convention jonto adopt kosile 1999 by 130 countries including India airlines like ki hai they are liable to pay compensation to families or nominee of every deceased passenger without requiring the family to prove fault eto correct thik ase both the statements are correct so option ki hobo answer ki hobo option C 1 and both 1 and 2 next question number 62 which of the following statements about crowdfunding are correct so crowdfunding er bishoy ya dia ase crowdfunding ki hoyse solicitation of funds small funds from multiple investors beleg investors hoba web based platform or social networking platform ot eta particular project ba specific project er karone jeta mane paisa collect kore funding funds collect kore thik ase small amount ot eto ki koy crowdfunding koy
First statement correct হয়, small and medium enterprises are able to raise funds at lower cost of capital without undergoing rigorous procedures. Eto correct হয়. So both statements are correct. So answer কি হ'ব option C. 62 answer কি হ'ব option C. 63 আমি চাম কমিটিজ কি দিছে আৰু কাণ্ডত ফৰ্ম কৰিছিলে R.N. Malhotra কমিটিৰ কথা যদি চাওঁ ইটছ ৰিলেটেড টু ইঞ্চুৰেঞ্চ চেক্টৰ ৰিফৰ্মছ এণ্ড এইটো ফৰ্ম হৈছিলে আণ্ডাৰ RIDAI. চ' দিছ ইজ কাৰেক্ট. L.C. Gupta কমিটিৰ কথা যদি চাওঁ দিছ ইজ ৰিলেটেড টু ডেৰিভেটিভছ ট্ৰেডিং আৰু এইটো আপোনালোকৰ চেবিৰ লগত জড়িত হয়. এইটো দিছে. অ'কে, উৰ্জিত পাটেল কমিটিৰ কথা আমি যদি চাওঁ তেতিয়াহ'লে উৰ্জিত পাটেল কমিটিৰ লগত যদি চাওঁ এইটো কিহৰ লগত জড়িত হয়, ইয়াত কৈছে ৰিজাৰ্ভ বেংকৰ লগত জড়িত হয়, হাউচিং চেক্টৰ ৰিফৰ্মছ. আৰু যদি আমি চাওঁ Y.H. মালিগ্ৰাম কমিটিৰ কথা কওঁ, ফাইনেন্স কৈছে প্ৰিপেয়াৰিং ৰোড মেপ ফৰ মাইক্ৰ' ফাইনেন্স ইন ইণ্ডিয়া, ৰিজাৰ্ভ বেংকৰ লগত জড়িত হয় বুলি কৈছে. ঠিক আছে, ইয়াৰ ভিতৰত কোনকেইটা কাৰেক্ট হয় আনচাৰ ইট ইজ অপশ্যন ডি. L.C. Gupta কমিটি যোনটো হয় এইটো কাৰেক্ট হয়, চেবিৰ লগত জড়িত হয়. আৰু Y.H. মালিগ্ৰাম কমিটি যোনটো হয় এইটো RBI লগত জড়িত হয়. 2 and 4 ডেট ইজ আনচাৰ কি হ'ব অপশ্যন ডি. অ'কে, চ' নেক্সট কুৱেশ্যন নম্বৰ 64 আমি চাম. NBFC কথা কৈছে, NBFC মানে নন বেংকিং ফাইনেন্সিয়েল কোম্পানীজ. ইয়াত যদি চাওঁ কোনকেইটা ষ্টেটমেণ্ট কাৰেক্ট হয়. চ' 1 সিহঁতে ডিমাণ্ড ডিপ'জিট একচেপ্ট কৰিব নোৱাৰে আৰু ডিপ'জিট ইঞ্চুৰেঞ্চ ফেচিলিটি অফ ডিপ'জিট ইঞ্চুৰেঞ্চ এণ্ড ক্ৰেডিট গেৰেণ্টি কৰ্প'ৰেশ্যন ইজ নট এভেইলেবল টু ডিপ'জিটাৰ্ছ অফ ডিপ'জিট টেকিং NBFC. এই দুটা কি হয় কাৰেক্ট হয়. বাকী অল বুলি কৈছে যে এইটো ভুল হ'ব, এক্সট্ৰিম ষ্টেটমেণ্ট. অল দ্য NBFCs অপেন ইন ইণ্ডিয়া হেভ টু বি ৰেজিষ্টাৰ্ড. দৰকাৰ নাই ৰেজিষ্টাৰ নহ'লেও হয় কিছুমান. NBFCs ফৰ্ম পাৰ্ট অফ দ্য পে'মেণ্ট এণ্ড ছেটেলমেণ্ট ছিষ্টেম. সিহঁতে পাৰ্ট হয় বাট দে কেনট ইছ্যু চেকছ. অ'কে, চেক সিহঁতে ইছ্যু বা ড্ৰ কৰিব নোৱাৰে, ইছ্যু চেক ড্ৰ কৰিব নোৱাৰে চেল্ফ. নেক্সট কুৱেশ্যন নম্বৰ 65 MPI কথা দিছে, মাল্টি ডাইমেনশ্যনেল পভাৰ্টি ইণ্ডেক্সৰ কথা. আৰু এইটো ইয়াৰ লগত জড়িত কোনকেইটা ষ্টেটমেণ্ট কাৰেক্ট হয়. চ' প্ৰথম দুটা কাৰেক্ট হয়. ইটছ কেলকুলেটেড ইউজিং এলকায়াৰ ফষ্টাৰ মেথডলজি আৰু MPI কেলকুলেটেড বাই নীতি আয়োগ হেজ এ টোটেল অফ 12 ইণ্ডিকেটাৰ্ছ. অ'কে, তাৰপিছত কুৱেশ্যন নম্বৰ 66 আমি চাওঁ জেনেটিক মেডিচিনছৰ লগত জড়িত হয়. ইয়াত যদি চাই কোনকেইটা ষ্টেটমেণ্ট কাৰেক্ট হয়, প্ৰথম দুটা কাৰেক্ট হয়, থাৰ্ডটো ভুল হয়. কিয়? জেনেটিক মেডিকেশ্যনছ অল্টাৰ বুলি কৈছে, অল্টাৰ নকৰে DNA ছিকুৱেঞ্চিং. অ'কে, নেক্সট কুৱেশ্যন 67ত চাওঁ লাৰ্জ লেংগুৱেজ মডেলছৰ লগত জড়িত. ইয়াত যদি চাই কোন দুটা ষ্টেটমেণ্ট কাৰেক্ট হয়. চ' প্ৰথম দুটা কাৰেক্ট হয়, থাৰ্ডটো ভুল হয় সেইকাৰণে বিকজ LLMs প্ৰডিউচ আনবায়াছড বুলি কৈছে. আনবায়াছ নহয়, LLM ডেফিনেটলি বায়াছড আউটপুট দিব পাৰে যদি তাক তেনেকৈ ডিজাইন বা তেনেকৈ ট্ৰেইন কৰা হয়. চ' 67ৰ আনচাৰ বি হ'ব. 68ৰ আনচাৰ কি হ'ব আমি চাওঁ. চ' এইটো দিছে আপোনালোকৰ ষ্টিল টেকন'লজিৰ লগত জড়িত. চ' ফাৰ্ষ্ট এণ্ড ছেকেণ্ড ষ্টেটমেণ্টছকেইটা কাৰেক্ট হয়, থাৰ্ড ষ্টেটমেণ্টটো ভুল হয়. ইয়াত চাওক ষ্টিল অবজেক্টছ আৰ কোটেড উইথ মেটা মেটেৰিয়েলছ টু ইনক্ৰিজ দ্য স্কেটাৰিং অফ ইলেক্ট্ৰমেগনেটিক ৰেডিয়েশ্যন. এই ষ্টেটমেণ্টটো ভুল হয়. চ' আনচাৰ কি হ'ব C 1 and 2 are correct. 69ত আমি আহোঁ ব্লেক বক্সৰ লগত জড়িত. ইয়াত দিছে মডাৰ্ণ এয়াৰক্ৰাফ্টবিলাকত ব্লেক বক্স যে থাকে তাত অবভিয়াছলি সিহঁতে ককপিট আৰু ফ্লাইট ডেটা ৰেকৰ্ড কৰে. ককপিট ৰেকৰ্ডাৰ, ফ্লাইট ডেটা ৰেকৰ্ডাৰ থাকে. দ্য মেমৰি ইউনিটছ আৰ মেড ইউজিং ষ্টেইনলেছ ষ্টিল ছেট টাইটেনিয়াম. য়েছ, এইটো কাৰেক্ট হয়. কিন্তু ফাৰ্ষ্ট ষ্টেটমেণ্টটো ভুল হয়. এটা ৰেড লাইট বিকন কৰা বুলি কৈছে টু ফেচিলিটেট আণ্ডাৰ ৱাটাৰ ডিটেকশ্যন. ইনফেক্ট যদি চাই তাত যোনবিলাক ব্লেক বক্স আছে তাত আপোনালোকৰ আণ্ডাৰ ৱাটাৰ লোকেটাৰ বিকন কিছুমান ইউজ কৰা হয়, কিছুমান আল্ট্ৰাছনিক একাউষ্টিক পালচেছ ইউজ কৰে. ৰেড লাইট তাত বা ভিজিবল লাইট তেনেকৈ ইউজ নকৰে. অ'কে, চ' ফাৰ্ষ্ট ষ্টেটমেণ্টটো ভুল হ'লে 2 and 3 are correct. চ' আনচাৰ কি হ'ব অপশ্যন বি. নেক্সট আপোনাৰ আছে কুৱেশ্যন নম্বৰ 70 গ্ৰীণ হাইড্ৰজেনৰ লগত জড়িত. চ' গ্ৰীণ হাইড্ৰজেনৰ কথা কৈছে ইটছ এ ইয়াত আচ্ছা 70ত আমি চাওঁ কোন দুটা ষ্টেটমেণ্ট. প্ৰথম চাওঁ ডিকাৰ্বনাইজ হাইড্ৰজেন বুলি কৈছে অবটেইন ফ্ৰম নেচাৰেল গেছ ৰিফৰ্মিং কম্বাইন উইথ CCUS. চ' এইটো ভুল হয়. ঠিক আছে, ডিকাৰ্বনাইজ হাইড্ৰজেন নহয়, গ্ৰীণ হাইড্ৰজেন. ইনফেক্ট এইটো আপোনালোকৰ ইলেক্ট্ৰলাইচিছ অফ ৱাটাৰৰ পৰা প্ৰডিউচ কৰা হয় বাই ৰিনিউৱেবল এনাৰ্জি. ইনফেক্ট নেশ্যনেল গ্ৰীণ হাইড্ৰজেন যোনটো ইণ্ডিয়াৰ আছে সেইটো এইম হয় টু প্ৰডিউচ 50 মিলিয়ন মেট্ৰিক টনছ অফ এনুৱেল গ্ৰীণ হাউচ গেছ নিয়েৰলি মানে কাউণ্টাৰ কৰিব. তাৰ কাৰণে 50 মিলিয়ন মেট্ৰিক টনছ অফ গ্ৰীণ হাইড্ৰজেন প্ৰডিউচ কৰিব বাই 2030. চ' এই ষ্টেটমেণ্ট যদি আপুনি চাই সেইটো কি হ'ব আনচাৰ বি হ'ব. ডেট ইজ 2 and 3 are correct but 1 is wrong. বাকী কুৱেশ্যন নম্বৰ যদি আমি চাওঁ 71ত যদি চাই ইয়াত দিছে প্ৰাইভেট এণ্টিটিজ ইন ইণ্ডিয়া স্পেচ ছেক্টৰ. চ' ইয়াত যদি চাই তিনিটা ষ্টেটমেণ্ট দিয়া আছে. চ' ফাৰ্ষ্ট ষ্টেটমেণ্টটো যোনটো হয় ইন স্পেচৰ কথা কৈছে, অট'নমাছ এজেঞ্চি হয়, কাৰেক্ট হয়. অগ্নিকুল কসমছ যদি চাই ৱৰ্ল্ডত ফাৰ্ষ্ট 3D প্ৰিণ্টেড ৰকেট ইঞ্জিন বনাইছিলে, এইটো কাৰেক্ট হয়. স্কাইৰুট এৰোস্পেচেছ ডেভেলপ লিকুইড ফুৱেল ফৰ GSLV, এইটো ৰং হয়. ঠিক আছে, চ' 1 and 2 are correct. চ' আনচাৰ কি হ'ব অপশ্যন C.
কুৱেশ্যন নম্বৰ 72 যদি চাওঁ ড্ৰোন স্বাৰ্মছৰ কথা কৈছে সিহঁতে ড্ৰোন স্বাৰ্মছলৈকে টেৰাহাৰ্টছ বেণ্ড অফ ফ্ৰিকুৱেঞ্চি ইউজ কৰা বুলি কৈছে সেইটো ৰং হয় ঠিক আছে টেৰাহাৰ্টছ নহয় মেগাহাৰ্টছত ইউজ কৰে বাকী যদি চাই 2 and 3 সেইটা কাৰেক্ট হয় ইণ্ডিভিজুৱেল ড্ৰোনছলৈকে কমিউনিকেট কৰিব পাৰি উইথ ইচ আদাৰ আৰু GPF স্পুফিং ইউজ কৰিব পাৰি টু কাউণ্টাৰ দিছ লাইক স্বাৰ্ম ড্ৰোনছ চ' 2 and 3 are correct চ' আনচাৰ কি হ'ব অপশ্যন বি কুৱেশ্যন 73 আমি চাওঁ জিনোম ইণ্ডিয়া প্ৰজেক্টৰ ওপৰত দিছে চ' কি কৈছে আপোনালোকৰ কোনকেইটা ষ্টেটমেণ্ট কাৰেক্ট হয় চ' ইয়াত 73 কি হ'ব ইটছ এ পাৰ্ট অফ দ্য হিউমেন জিনোম প্ৰজেক্ট চ' এইটো ভুল হয় ছেকেণ্ড ষ্টেটমেণ্টটো যোনটো হয় এইটো ফাণ্ড কৰা হৈছে বাই DBT এইটো কাৰেক্ট হয় আৰু এইম কি হয় টু প্ৰডিউচ এ কেটেলগ অফ জেনেটিক ডাইভাৰ্চিটি অফ ইণ্ডিয়ান পপুলেশ্যন এইটো কাৰেক্ট হয় চ' 2 and 3 are correct চ' 73 আনচাৰ কি হ'ব অপশ্যন বি 74 চাওঁ নেশ্যনেল কোৱাণ্টাম মিছনৰ ওপৰত জড়িত এটা প্ৰশ্ন দিছে ইয়াত যদি চাই তাৰ এইম কি হয় টু ডেভেলপ ইণ্টাৰমিডিয়েট স্কিল কোৱাণ্টাম কম্পিউটাৰ্ছ উইথ 50 to 1000 ফিজিকেল কিউবিটছ আৰু ইমপ্লিমেণ্টেশ্যন ইনক্লুড চেটিং অফ 4 থিমেটিক হাবছ এইকেইটাও কাৰেক্ট হয় চ' বহুত ষ্টেটমেণ্টছ are correct অ'কে চ' আনচাৰ কি হ'ব 74 অপশ্যন চি 75ত যদি চাই যোনটো ইণ্ডিয়াৰ ডিপ অ'চেন মিছন হয় তাৰ ওপৰত দিছে ষ্টেটমেণ্ট চ' লঞ্চ বাই মিনিষ্ট্ৰী অফ পোৰ্টছ শ্বিপিং এণ্ড ৱাটাৰৱে এইটো প্ৰথমতে ভুল দিছে এইটো মিনিষ্ট্ৰী অফ ছায়েন্স এণ্ড টেকনলজি ডিপাৰ্টমেণ্ট অফ ছায়েন্স এণ্ড টেকনলজি আণ্ডাৰ মিনিষ্ট্ৰী অফ ছায়েন্স এণ্ড টেকনলজি দিছে হ'ব এইটো চ' ছেকেণ্ড ফাৰ্ষ্ট ষ্টেটমেণ্টটো ভুল হয় ছেকেণ্ড আৰু থাৰ্ডটো কাৰেক্ট হয় ঠিক আছে সামুদ্ৰয়ান ইজ এ পাৰ্ট অফ দিছ মিছন এণ্ড মাক্সে 6000 এটা মানে আণ্ডাৰ ৱাটাৰ ভেছেল বনোৱা হৈছে টু কেৰি 3 পিপল ফৰ ডিপ চি এক্সপ্ল'ৰেশ্যনছ 2 and 3 কাৰেক্ট হ'ব অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ 76ত চাওঁ এনেকুৱা এছাৰশ্যন টাইপৰ দিব পাৰে পঢ়ি চাব কুৱেশ্যনটো আনচাৰ মই কৈ দিছোঁ 76ৰ আনচাৰ হয় চি একাউণ্টেবিলিটি 77টো তেনেকুৱাই হয় আপুনি যদি চাই এছাৰশ্যন টাইপৰ দিছে তাৰ আনচাৰ হ'ব এ 78ৰ আনচাৰ হ'ব বি মানে কেছ ষ্টাডি টাইপৰ কুৱেশ্যন দিছে 79 যোনটো হয় তাৰ আনচাৰ হ'ব চি আৰু আমি কুৱেশ্যন 80 পৰা ডিছকাছ কৰোঁ কনষ্টিটিউশ্যন অফ ইণ্ডিয়াৰ লগত জড়িত ষ্টেটমেণ্ট কেইটামান দিছে চ' ইয়াত আহক আমি চাওঁ কি ষ্টেটমেণ্ট হয় ইয়াত আৰ্টিকল 393 আৰ্টিকল 394 আৰু 395ৰ কথা দিছে চ' এজ পাৰ আৰ্টিকল 393 আপুনি যদি চাই এইটো ক্লিয়াৰলি তাত লিখা আছে যে দিছ কনষ্টিটিউশ্যন মে বি কল দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া চ' প্ৰথম ষ্টেটমেণ্টটো যে দিছে দেৰ ইজ ন' আৰ্টিকল ইন দ্য কনষ্টিটিউশ্যন উইচ স্পেচিফাইজ কনষ্টিটিউশ্যন অফ ইণ্ডিয়া টু বি অফিচিয়েলি কল ইজ দ্য কনষ্টিটিউশ্যন এইটো ভুল হয় কিয় আৰ্টিকল ন' আৰ্টিকল বুলি নহয় আৰ্টিকল 393 এইটো আছেই অলৰেডি প্ৰভিজন ছেকেণ্ড ষ্টেটমেণ্টটো কৈছে দেৰ ইজ ন' আৰ্টিকল ডেট স্পেচিফাইজ ডেট ইণ্ডিয়ান ইণ্ডিপেণ্ডেঞ্চ এক্ট আৰু গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935 ষ্টেণ্ডছ ৰিপেল এইটো ভুল হয় কাৰণ আৰ্টিকল 395 আছে ইয়াত যোনটোৱে অলৰেডি মেনশ্যন কৰিছে যে এইকেইটা এক্ট ৰিপেল কৰা হৈছে আৰু থাৰ্ড ষ্টেটমেণ্টটো দেৰ ইজ ন' আৰ্টিকল ইন দ্য কনষ্টিটিউশ্যন ইণ্ডিয়া ডেট মেনশ্যনছ 26 জানুৱাৰী এজ দ্য ডেট অফ কমেন্সমেণ্ট অফ দ্য কনষ্টিটিউশ্যন চ' এইটো ভুল হয় কাৰণ আৰ্টিকল 394 এইটো মেনশ্যন আছে যে 26 জানুৱাৰী ষ্টেণ্ডছ এজ দ্য ডেট অফ কমেন্সমেণ্ট অফ দ্য কনষ্টিটিউশ্যন ঠিক আছে চ' আনচাৰ কি হ'ব ডি দেৰ ইজ অনলি ওৱান কাৰেক্ট ষ্টেটমেণ্ট ঠিক আছে চৰি ইয়াত যদি চাই দেৰ ইজ ন' কাৰেক্ট ষ্টেটমেণ্ট হ'ব ইজ ইট কাৰণ ইয়াত যদি চাই কোনো এটা ষ্টেটমেণ্ট কাৰেক্ট নহয় কাৰণ প্ৰথম ষ্টেটমেণ্টটো যদি চাই সেইটো 393ত মেনশ্যন আছে ছেকেণ্ড ষ্টেটমেণ্টটো যদি চাই এইটো আৰ্টিকল 395ত মেনশ্যন আছে থাৰ্ড ষ্টেটমেণ্টটো যদি চাই আৰ্টিকল 394ত মেনশ্যন আছে চ' আনচাৰ কি হ'ব অপশ্যন বি দেৰ ইজ ন' কাৰেক্ট ষ্টেটমেণ্ট অ'কে চ' ক্লিয়াৰ নেক্সট কুৱেশ্যন নম্বৰ 81ত আমি চাওঁ এইটো এছাৰশ্যন টাইপৰে কুৱেশ্যনৰ তিনিটা ষ্টেটমেণ্ট দিছে আমি চাওক ৰিলেটেড টু ডিজেবিলিটিজ পাৰ্চন উইথ ডিজেবিলিটি ইন ইণ্ডিয়া চ' ফাৰ্ষ্ট ষ্টেটমেণ্ট দিছে ৰাইটছ অফ পাৰ্চন উইথ ডিজেবিলিটি এক্ট এণ্ড এক্ট পাছ বাই দ্য পাৰ্লিমেণ্ট অফ ইণ্ডিয়া 2018 মেণ্টেজ ৰিজাৰ্ভেশ্যন এইটো কাৰেক্ট হয় ফাৰ্ষ্ট ষ্টেটমেণ্ট সুগম্য ভাৰতৰ কথা কৈছে কি ডমেইনছ এইখিনিও কাৰেক্ট হয় থাৰ্ডটো যদি চাই নেশ্যনেল দিব্যাংজন ফাইনেন্স এণ্ড ডেভেলপমেণ্ট কৰ্প'ৰেশ্যন যোনটো হয় এইটো পাব্লিক ছেক্টৰ হয় অৰ্গেনাইজেশ্যন আণ্ডাৰ দ্য মিনিষ্ট্ৰী অফ কৰ্প'ৰেট এফেয়াৰ্ছ ইটছ এ নট ফিট ফৰ চ' এইটো ষ্টেটমেণ্ট ভুল হয় ঠিক আছে চ' যদি থাৰ্ড ষ্টেটমেণ্ট ভুল হয় তেতিয়াহ'লে আনচাৰ হ'ব আপোনাৰ এ 1 and 2 তাৰপিছত 82টোত আমি চাওঁ প্ৰভিজনছ ৰিলেটিং টু SC STs ইন ইণ্ডিয়া তাত আপোনালোকৰ কোনটো ষ্টেটমেণ্ট ইয়াত কাৰেক্ট হয় মই আনচাৰ কৰিছোঁ এইটো এছাৰশ্যন টাইপৰে হয় চ' আপোনালোকে জানে অলৰেডি মানে যোনটো আপোনাৰ ষ্টেটমেণ্ট 2 and 3 আছে সেইকেইটা শুদ্ধ হয় কিন্তু ষ্টেটমেণ্ট 1টো ৰং হয় কাৰণ যোনটো প্ৰভিজন ৰিগাৰ্ডিং দ্য এডমিনিষ্ট্ৰেশ্যন ট্ৰাইবেল এৰিয়াজ ইন দ্য ষ্টেটছ অফ আছাম মেঘালয় ত্ৰিপুৰা এণ্ড মিজোৰাম ইন দ্য 5th শিডিউল এইটো 5th শিডিউল হয় 6th শিডিউল হয় ঠিক আছে 6th শিডিউল এৰিয়া হয় চ' এইখিনি চাব আপোনালোকে এইটো ষ্টেটমেণ্ট 1টো যদি ভুল হয় 2 and 3 কাৰেক্ট হ'ব চ' আনচাৰ কি হ'ব অপশ্যন এ দেয়াৰ 2 কাৰেক্ট ষ্টেটমেণ্টছ ডেট ইনক্লুডছ ষ্টেটমেণ্ট 2 83ত আমি চাওঁ ইয়াত কি হ'ব আনচাৰ অপশ্যন অফ চি কাৰেক্ট হ'ব আনষ্টাৰ্ড মেম্বাৰ্ছ এইটো উল্টা দিছে চুইফ্ট কৰি দিছে আৰু এটাই কাৰেক্ট ষ্টেটমেণ্ট হ'ব এইটো কোনটো নো ছাপ্লিমেণ্টাৰী কুৱেশ্যন কেন বি আস্কড অন আনষ্টাৰ্ড কুৱেশ্যন
আৰু বাকী যদি চাই আনষ্টাৰ্ড কুৱেশ্যন কি হয় তো উইচ মেম্বাৰ ডিজায়াৰ্ছ এ ৰিটেন আনচাৰ আৰু ষ্টাৰ্ট কুৱেশ্যন কোনটো হয় উল্টা হয় চ' দ'জ উইচ মেম্বাৰ ডিজায়াৰ্ছ এন অৰেল আনচাৰ ইন দ্য হাউচ চ' আনচাৰ কি হ'ব 83 অপশ্যন চি 84 যদি আমি চাওঁ ইয়াত কাৰেক্ট আনচাৰ হ'ব আপোনালোকৰ ডি ডেট ইজ দেৰ ইজ ন' ফলছ গোটেইকেইটা ষ্টেটমেণ্টে ভুল দিছে ইয়াত ঠিক আছে পঢ়ি চাব আপোনালোকে ভুল দিছে 85 কুৱেশ্যনটোত মিছন সুদৰ্শন চক্ৰৰ কথা যদি চাওঁ ইট এইমছ টু এনহেন্স ইণ্ডিয়াজ এয়াৰ ডিফেন্স এইটোতো শুদ্ধ হয় তাৰপিছত ছেকেণ্ড ষ্টেটমেণ্টটো ডিজাইন টু এনহেন্স ৰেপিড প্ৰিচাইজ এণ্ড পাৱাৰফুল ডিফেন্স ৰেছপন্সেছ এইটো কাৰেক্ট হয় ওৱান অফ দ্য এইমছ অফ দ্য মিছন ইজ টু কভাৰ অল পাব্লিক এনেকুৱা এক্সট্ৰিম ষ্টেটমেণ্ট বাই 2035 এইটো ভুল হয় ঠিক আছে চ' 1 and 2 কাৰেক্ট হ'ব তো অপশ্যন বি উইল বি দ্য কাৰেক্ট আনচাৰ 85ৰ আনচাৰ কি হ'ব অপশ্যন বি 86ত আমি চাওঁ ইয়াত কেইখনমান ব্ৰিজৰ নাম দিছে কোনখন কাণ্ট্ৰিক কানেক্ট কৰে চ' প্ৰথমখন মেট্ৰিছ এইটো যোনখন হয় এইখন কাৰেক্ট হয় ফেনী নদীৰ ওপৰত আছে কানেক্টছ ৰামগড় ইন ইণ্ডিয়া উইথ চাবৰুম ইন বাংলাদেশ ছেকেণ্ডটো কাৰেক্ট হয় জোলাঘাট ছাছপেনশ্যন ব্ৰিজ কানেক্টছ ইণ্ডিয়া উইথ ম্যানমাৰ মেচি ব্ৰিজ এজ ইট এপ্ৰ'চেছ কানেক্ট পানীটেকি বাইপাছ ইন ইণ্ডিয়া উইথ কাভিৰতি এইটো ষ্টেটমেণ্ট ৰং হয় ঠিক আছে চ' 1 and 2 কাৰেক্ট চ' আনচাৰ কি হ'ব 86ৰ আনচাৰ হ'ব আপোনাৰ অপশ্যন এ জিৰ' FIRৰ কথা যদি আমি ডিছকাছ কৰোঁ যোন যাৰ প্ৰভিজন আপোনালোকৰ BNSS 2023 আছে তাৰ আণ্ডাৰত যদি চাওঁ তিনিটা ষ্টেটমেণ্ট দিছে কোনটো কাৰেক্ট হয় সুধিছে চ' প্ৰথমটো আপোনালোকৰ যদি চাই জিৰ' FIR কেন বি লজ এট পুলিচ ষ্টেচন ইভেন দ' পুলিচ প্লেচ অফ কমিশ্যন অফ এ কগনিজিবল নন কনজিবল এইটো কাৰেক্ট হয় ছেকেণ্ডটো আপোনাৰ যদি চাই OC কথা কৈছে OC তাত থাকিব লাগিব হি উইল বি দ্য কম্পিটেণ্ট অথৰিটি তেখেতে পাৰ্মিশ্যন ল'ব লাগিব কিছুমান ক্ষেত্ৰত আণ্ডাৰ জিৰ' SIR ইট ইজ অব্লিগেটৰী ফৰ দ্য ইনফৰ্মেণ্ট টু ফাৰ্নিছ ইনফৰ্মেশ্যন ইলেক্ট্ৰনিক এইটো কাৰেক্ট হয় চ' 87ৰ আনচাৰ কি হ'ব আপোনাৰ অপশ্যন এ 1 2 3 তিনিটাই কাৰেক্ট 88ত যদি আমি চাওঁ তেতিয়াহ'লে আপোনালোকৰ ফাৰ্ষ্ট যোনটো দিছে চেণ্ট্ৰেল ইকনমিক ইণ্টেলিজেঞ্চ ব্যুৰ' CEIB এইটো আপোনালোকৰ আহে আণ্ডাৰ দ্য ডিপাৰ্টমেণ্ট অফ ৰেভিনিউ মিনিষ্ট্ৰী অফ ফাইনেন্স এইটো ভুল দিছে মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছ দিছে SFIO যোনটো চিৰিয়াছ ফ্ৰড ইনভেষ্টিগেশ্যন অফিচ হয় এইটো মিনিষ্ট্ৰী অফ কৰ্পৰেট এফেয়াৰ্ছৰ আণ্ডাৰত আহে আৰু থাৰ্ডটো CBI যোনটো আহে আপোনালোকৰ মিনিষ্ট্ৰী অফ পাৰ্চনেল পাব্লিক গ্ৰিভেঞ্চ এণ্ড পেঞ্চন মানে আপোনাৰ যোনটো DOPT আণ্ডাৰত আহে চ' ইয়াৰ আনচাৰ কি হ'ব আপোনালোকৰ এ এটাই শুদ্ধ আছে সেইটো কোনটো হয় থাৰ্ডটো CBI কামছ আণ্ডাৰ মিনিষ্ট্ৰী অফ পাৰ্চনেল পাব্লিক গ্ৰিভেঞ্চ এণ্ড পেঞ্চন যোনটো আপোনালোকৰ একচুৱেলি DOPT আণ্ডাৰত আহে DOPT আকৌ আপোনালোকৰ মিনিষ্ট্ৰী অফ পাৰ্চনেল পাব্লিক গ্ৰিভেঞ্চ এণ্ড পেঞ্চন আণ্ডাৰত আহে চ' এইটো কাৰেক্ট হয় চ' হাউ মেনি কাৰেক্ট সুধিছে তো অকল এটাই কাৰেক্ট হ'ব মানে 3টো তাৰপিছত কুৱেশ্যন নম্বৰ আমি এতিয়া 89ত চাওঁ উইচ অফ দ্য ফলোইং ইণ্টাৰনেশ্যনেল কনভেনশ্যনছ হেভ নট বিন ৰেটিফাইড বাই ইণ্ডিয়া কোনটো ইণ্ডিয়া ৰেটিফাই কৰা নাই বুলি কৈছে ঠিক আছে চ' ইয়াত যোনকেইটা দিছে কনভেনশ্যনছকেইটা হ'ল এমপ্লয়মেণ্ট পলিচি কনভেনশ্যন তাৰপিছত এইটো ৰেটিফাই কৰিছে এবলিশ্যন অফ ফ'ৰ্চ লেবাৰ কনভেনশ্যন এইটো কৰিছে কিন্তু 3 and 4টো 3টো যদি আপুনি চাই ডেট ইজ 3টো যদি চাওঁ আমি এইটো কৰা নাই 4টো কৰা নাই 5টো কৰিছে ঠিক আছে চ' 3 4 যদি কৰিছে তেতিয়াহ'লে আনচাৰ কি হ'ব চি হ'ব কুৱেশ্যন নম্বৰ 19 যদি চাওঁ আমি ইট ইজ ৰিলেটেড টু AI ইম্পেক্ট সামিট 2026 আৰু ইয়াৰ ভিতৰত যদি চাই এইটো কাৰেক্ট আনচাৰ কি হ'ব 1 2 3 গোটেইকেইটা ষ্টেটমেণ্ট কাৰেক্ট হয় কুৱেশ্যন নম্বৰ 91ত আমি চাওঁ এইটো ইণ্ডিয়া আছিয়ানৰ কথা কৈছে ইয়াত ভিতৰত কোনটো ইয়াৰ লগত নহয় চাওক ইণ্ডিয়া আছিয়ান মেম্বাৰ্ছৰ লগত কালাদান IMTটো হয় কিন্তু আগাৰতালা আখাউৰা ৰেল লাইন যোনটো হয়তো ইণ্ডিয়া আৰু বাংলাদেশৰ মাজত হয় আৰু বাংলাদেশ ইজ নট এ আছিয়ান কাণ্ট্ৰি ইটছ এ বিমষ্টেক কাণ্ট্ৰি ঠিক আছে চ' সেইকাৰণে 1 and 2 কাৰেক্ট হ'ব 3 কাৰেক্ট নহয় কুৱেশ্যন নম্বৰ 92 আমি চাওঁ কেইটামান প্ৰজেক্ট দিছে কোনখন কাণ্ট্ৰিৰ লগত জড়িত আছে চ' প্ৰথম প্ৰজেক্টটো দিছে মংকাদিচু হাইড্ৰ' ইলেক্ট্ৰিক প্ৰজেক্ট এইটো ভূটানৰ লগত কাৰেক্ট হয় ঠিক আছে চ' এ কি হ'ব 3 হ'ব A3 হ'লে B আৰু C মাজতে কাৰেক্ট হ'ব ৰাইট চ' নেক্সটটো দিছে আপোনালোকৰ যোনটো আপোনালোকৰ ৰিষ্ট'ৰেশ্যন অফ ষ্ট'ৰ পেলেচ এইটো আফগানিস্তানৰ হয় এইটো কাৰেক্ট হয় তাৰপিছত ডিষ্ট্ৰিক্ট হস্পিটেল এট নিকয়া এইটো যদি চাই আপোনাৰ শ্ৰীলংকাত আছে চ' এইটো ভুল দিছে আৰু যোনটো হয় ডিষ্ট্ৰিক্ট হস্পিটেল নিকয়া মানে C4 হ'ব C4 হ'ব চ' কোনটো আছে C4 অকল অপশ্যন বিতে আছে চাওক আৰু D2 1 হ'ব ইনষ্টিটিউট অফ ছিকিউৰিটি এণ্ড ল মেনেজমেণ্ট ল এনফৰ্চমেণ্ট ষ্টাডিজ এইটো মালদ্বীপছত আছে চ' আনচাৰ কি হ'ব আপোনালোকৰ বি অপশ্যন বি উইল বি দ্য কাৰেক্ট আনচাৰ 92ত আমি চাওঁ উইচ আৰ মেনুফেকচাৰ্ড ইন ইণ্ডিয়া ডিফেন্স হাৰ্ডৱেৰ এইকেইটা দিয়া আছে ইয়াৰ ভিতৰত কোনটো ইণ্ডিয়াত মেনুফেকচাৰ হৈছে চ' Sukhoi 30 MKI ফাইটাৰ জেটছ ইণ্ডিয়াত মেনুফেকচাৰ হৈ আছে ইণ্ডিজিনিয়াছলি T90 Bhishma MK3 টেংকছবিলাক ইণ্ডিয়াত হৈ আছে আখুৰা ক্লাছ ছাবমেৰিনটো এতিয়াও বৰ্তমান ৰাছিয়াৰ পৰাই আহি আছে চ' 1 and 2 উইল বি কাৰেক্ট চ' 93 আনচাৰ কি হ'ব অপশ্যন এ 94ত যদি চাওঁ আমি কলম্বো মাল্টিলেটাৰেল প্ৰচেছৰ কথা কৈছে ইয়াৰ ভিতৰত কোনকেইটা ষ্টেটমেণ্ট কাৰেক্ট হয় কলম্বো প্ৰচেছ এ ৰিজনেল কনচাল্টিভ প্ৰচেছ ইন উইচ মেম্বাৰ্ছ টেক
বাইণ্ডিং ডিচিশ্যনছ হ'ব নোৱাৰে ঠিক আছে কলম্বো প্ৰচেছত চ' দেট ইজ ৰং ওৱানটো ৰং হ'লে আপোনাৰ চি বা ডি হ'ব ডেট মিনছ অপশ্যন 3টো চাই লওঁ গ্ল'বেল ফ'ৰাম ফৰ মিটিগেশ্যন এণ্ড ডেভেলপমেণ্ট এইটো কাৰেক্ট হয় ক্ৰিয়েটেড আপন দ্য প্ৰপ'জেল অফ UN Secretary General ঠিক আছে আৰু নন বাইণ্ডিং হয় ইয়াৰ নেচাৰ অ'কে চ' আনচাৰ কি হ'ব অপশ্যন 94 আনচাৰ হ'ব অপশ্যন চি নেক্সট কুৱেশ্যন নম্বৰ 95 চাওঁ উইচ অফ দ্য কনচিডাৰ ফলোইং UN এজেঞ্চিজ দিছে তাৰ ভিতৰত কোনকেইটা নবেল কোনটো ইনষ্টিটিউটে নবেল প্ৰাইজ পাইছে আপোনাৰ টুৱাইছ দুবাৰ পাইছে ঠিক আছে মানে গোটেইখিনি এবাৰ হ'লেও পাইছে কিন্তু কোনোবা এটা ইনষ্টিটিউটত এনেকুৱা আছে যোনটোৱে দুবাৰ পাইছে আৰু এইটো আপোনালোকে মনত ৰাখিব সেইটোৰ আনচাৰ হ'ব ইউনাইটেড নেশ্যনছ হাই কমিশ্যনাৰ ফৰ ৰিফিউজিজ চ' এই পাৰ্টিকুলাৰ ইনষ্টিটিউটটোৱে দুবাৰ পাইছে 1954 1981ত তাৰপিছত কেইটামান ইউনাইটেড নেশ্যন পিচ কিপিং অপাৰেশ্যনছৰ কথা দিছে কোনটো পিৰিয়ড অফ অপাৰেশ্যন কেতিয়া হৈছিলে চ' UN মিলৰ যোনটো পিৰিয়ড অফ অপাৰেশ্যন হয় এইটো 2003ত হৈছিলে MINURCATৰ যদি চাই 2007ত হৈছিলে MINUSTHৰ যদি চাই 2004ত হৈছিলে আৰু UNMIST যদি চাই এইটো 2002ত হৈছিলে চ' এনেকুৱা পিচ কিপিং অপাৰেশ্যন চাই যাব পাৰে ডেটবিলাক ইয়াৰবিলাক মনত ৰাখিব ঠিক আছে চ' কাৰেক্ট আনচাৰ কি হ'ব আপোনাৰ যোনটো মেটচ হৈছে A3 তাৰপিছত B1 C4 আৰু D2 চ' আনচাৰ হ'ব বি অপশ্যন বি ঠিক আছে নেক্সট কুৱেশ্যন নম্বৰ 97 চাওঁ আমি বিমষ্টেক আৰু বিমষ্টেকৰ বেলেগ বেলেগ আপোনালোকৰ চেণ্টাৰ্ছবিলাক দিয়া আছে আৰু তাৰ লোকেশ্যনছবিলাক চ' এতিয়া বিমষ্টেকৰ কালচাৰেল ইণ্ডাষ্ট্ৰিজ চেণ্টাৰ যোনটো আছে কালচাৰেল ইণ্ডাষ্ট্ৰিজ চেণ্টাৰ যদি চাই সেইটো কলম্বোত আছে এনাৰ্জি চেণ্টাৰটো বেংগলোৰত আছে চেণ্টাৰ ফৰ ৱেডাৰ এণ্ড ক্লাইমেট এইটো নয়ডাত আছে আৰু টেক ট্ৰান্সফাৰ ফেচিলিটি যোনটো আছে এইটো থিম্পুত আছে ঠিক আছে চ' কোনটো মিলিছে A3 B2 C1 আৰু D4 চ' 97ৰ আনচাৰ কি হ'ব অপশ্যন এ 98ৰ যদি চাওঁ উইচ আৰ নট কাৰেক্টলি মেটচ কোনটো দিছে এতিয়া 3 ক'ৰ যোনটো হয় এইটো ডিমাপুৰত আছে ঠিক আছে 4 ক'ৰ যোনটো হয় আপোনালোকৰ সেইটো তেজপুৰত আছে 14 ক'ৰ যোনটো আছে এইটো লেহত আছে আৰু 33 ক'ৰ যোনটো আছে এইটো শিলিগুৰিত আছে মনত ৰাখিব শ্ৰীনগৰত নাই অ'কে চ' ডিটো ভুল হয় চ' কোনটো নট মেটচ কাৰেক্টলি মেটচ কৰিছে তো আনচাৰ কি হ'ব অপশ্যন ডি ইনফেক্ট 3 ক'ৰটোক যোনটো ডিমাপুৰত আছে তাক স্পিয়াৰ ক'ৰ্ছ বুলি কয় 4 ক'ৰটোক তেজপুৰত আছে এইটো গজৰাজ ক'ৰ বুলি কয় 14 ক'ৰ যোনটো আছে লেহত সেইটোক ফায়াৰ এণ্ড ফিউৰি ক'ৰ্ছ বুলি কয় এইবিলাক মনত ৰাখিব তাৰপিছত কুৱেশ্যন নম্বৰ 99 আমি চাম তাত যোনটো ৰিভেম ৰাষ্ট্ৰীয় গ্ৰাম স্বৰাজ অভিযান হয় RGSA তাৰ ভিতৰত ষ্টেটমেণ্ট কেইটা দিছে ইয়াৰ ভিতৰত কোনটো ষ্টেটমেণ্ট কাৰেক্ট হয় সেইটো সুধিছে চ' ইয়াত যদি চাই প্ৰথম দুটা ষ্টেটমেণ্টটো কাৰেক্টেই আছে ৰিভেম যোনটো হয় এইটো 2021 এপ্ৰিলৰ পৰা 1 এপ্ৰিলৰ পৰা 31 মাৰ্চ 2026লৈকে আছিলে শেষ হৈছে ৰিচেণ্টলি এইটো সেইকাৰণে এইটো নিউজত আছিলে আৰু কি অবজেক্টিভ আছিলে টু ডেভেলপ গভৰ্নেন্স কেপাবিলিটিজ অফ পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যনছ এণ্ড টু ডেলিভাৰ অন দ্য SDGs থাৰ্ড যোনটো দিছে শ্বেয়াৰ অফ দ্য চেণ্ট্ৰেল ফাণ্ডিং ফৰ ৰিভেম RGSA 100% ফল ষ্টেজ এইটো ভুল হয় ঠিক আছে এইটো চেণ্ট্ৰেলি স্পনচাৰ স্কিম হয় নট এ চেণ্ট্ৰেল ছেক্টৰ স্কিম চ' অপশ্যন 3 যদি ভুল হয় তো 1 and 2 কাৰেক্ট চ' 99 আনচাৰ কি হ'ব অপশ্যন এ 100 to বহুত ইজি কুৱেশ্যন দিছে উইচ অফ দ্য ফলোইং আৰ মেম্বাৰ্ছ অফ দ্য ইউৰোপিয়ান ইউনিয়ন চ' ইয়াত যদি চাই বেলাৰুছ ইজ নট আ মেম্বাৰ অফ দ্য ইউৰোপিয়ান ইউনিয়ন আৰু মনত ৰাখিব ছুইজাৰলেণ্ড ঠিক আছে ইউৰোপিয়ান ইউনিয়ন মেম্বাৰ খালি পোলেণ্ড আৰু জাৰ্মানী হয় ইয়াৰ ভিতৰত আৰু চ' আনচাৰ কি হ'ব C 2 and 3 চ' আই হোপ ইউ লাইক দ্য ভিডিঅ' এঘণ্টাৰ হ'ল ভিডিঅ'টো মই যিমান পাৰোঁ চেষ্টা কৰিলোঁ গোটেইখিনি কুৱেশ্যনছ কভাৰ কৰিবলৈ কাৰণে অকণ ফাষ্ট ক'বলগীয়া হৈছে কাৰণ শ্ল'লি গ'লে আমাৰ বহুত টাইম লাগিব এনালাইচিছ কৰোঁতে চ' থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ' এণ্ড হেভ এ গ্ৰেট ডে হেড